মিড মৰ্নিংলৈ মই লেনিন কৰবে আপোনালোকক স্বাগতম জনাইছো আজি মিড মৰ্নিংত আমি কথা পাতিম ইতিমধ্যে কালি এটা বাতৰিয়ে সমগ্ৰ ৰাজ্যতে সঞ্চল্য সৃষ্টি কৰিছে আলফা স্বাধীনৰ এক বিবৃতিৰ পিছতে এই সঞ্চল্যৰ সৃষ্টি হৈছে এক বিস্ফোৰক বিবৃতি পণবন কৰি ৰখা দুজন অইলৰ বিষয়াৰ মুক্তিপণৰ বাবে মুক্তিৰ বাবে ইতিমধ্যে আলফা স্বাধীনে 20 কোটি টকা দাবী কৰিছিল আৰু তাৰ পিছত সময়সীমা বান্ধি দিছে আলফা স্বাধীনে আৰু সেই নিৰ্দিষ্ট সময়ৰ ভিতৰত যদি আলফা স্বাধীনে সেই ধন দাবী যদি যি দাবী কৰিছে সেই ধন যদি নাপায় তেতিয়াহ'লে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ ইতিমধ্যে ঘোষণা কৰিছে অৰ্থাৎ আলফা স্বাধীনৰ আদালতত মানৱতাৰ মৃত্যুদণ্ড নেকি এনেধৰণৰ বিভিন্ন প্ৰসংগ আমি আলোচনা কৰিম কিন্তু প্ৰথমতে যি বিবৃতিৰ কথা কৈছোঁ যি দুগৰাকী অইলৰ বিষয়াক ইতিমধ্যে পণবন্দী কৰি ৰাখিছে এমাহে আৰু সেই সন্দৰ্ভত আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ প্ৰথমতে আমি সেই প্ৰতিবেদন আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ আৰু তাৰ পিছত আমি বিতংভাৱে আলোচনা কৰিম এই আলফা স্বাধীনৰ যি স্বাধীন অসমৰ সপোন আৰু স্বাধীন অসমৰ সপোন দেখি যি সংগ্ৰাম চলাইছে সেই সংগ্ৰাম প্ৰকৃতাৰ্থত প্ৰকৃত দিশত আগবাঢ়িছেনে নাই সকলো কথা পাতিম অসমীয়া আৰু অসমে ইমান দিনে এই সংগ্ৰামৰ বাবে কি পালে কি হেৰুৱালে সকলো কথা পাতিম আৰু তাৰ বাবে আপোনালোকে আপোনালোকৰ নিজৰ মতামত আগবঢ়াব পাৰিব ইতিমধ্যে আমাৰ টেলিফোনৰ নাম্বাৰ টিভি স্ক্ৰীণত আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ আপোনালোকে সেই নম্বৰত ফোন কৰি আপোনালোকৰ নিজৰ ব্যক্তিগত মতামত আগবঢ়াব পাৰিব কিন্তু প্ৰথমতে আলোচনা আগবঢ়াৰ আগতে আমি এক প্ৰতিবেদন চাই ল'ব বিচাৰিছোঁ আকৌ এবাৰ আলফা স্বাধীনৰ বিস্ফোৰক পত্ৰ কুইপৰ দুই বিষয়াৰ মুক্তিৰ শেষ সীমা নিৰ্ধাৰণ মুক্তিপণ 20 কোটি শেষ সীমা 16 ফেব্ৰুৱাৰী 2021 সময়ৰ ম্যাদ বৃদ্ধি নকৰাৰ হুংকাৰ 20 কোটি নিদিলেই ৰামকুমাৰৰ ওপৰত বিহিত ব্যৱস্থা বিহাৰৰ নিবাসী ৰামকুমাৰৰ ট্ৰেজিক কাহিনী 3 বছৰীয়া সন্তান ব্লাড কেঞ্চাৰত আক্ৰান্ত 8 দিনৰ মূৰে মূৰে সলাব লাগে তেজ অলৌলি থানৰ অন্তৰ্গত বাহাদুৰপুৰৰ নিবাসী ৰামকুমাৰ পাৰ হ'ল এটা মাহ আলফাৰ হাতত বন্দী কুইপৰ দুই বিষয়াৰ জীৱন এতিয়াও অনিশ্চয়তাত এমাহত আলফাৰ কেইবাটাও মেইল জাৰি কৰা হ'ল ভিডিঅ' ফুটেজ যোৱা 20 জানুৱাৰীত আলফাৰ হাতত বন্দী প্ৰণৱ কুমাৰ গগৈ আৰু ৰামকুমাৰে ভিডিঅ' যোগে জনাইছিল এই কাটৰ আহ্বান আজি এমাহ হৈ যোৱাৰ পিছতো কোম্পানীয়ে মোক মুক্তিৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই সেয়ে কোম্পানীক মই ইয়াৰ দুই সংগঠনৰ লগত কথা পাতি মোৰ সোনকালে মুক্তিৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছোঁ মুঝে কোম্পানী চে হোৱা সংগত কে লিয়ে মুঝে এনএছিয়ন আৰু আলফা আই এ এক মহিনা চে বন্দী বনা কে ৰখা হে ইছলিয়ে মই মাননীয় মুখ্যমন্ত্ৰী শ্ৰী নীতিশ কুমাৰ জী চে অনুৰোধ কৰোঁ হওঁ কি আপ আসাম কে মুখ্যমন্ত্ৰী জী চে বাত কৰকে মেৰা ৰিহাই কা ব্যৱস্থা কিজিয়ে বুধবাৰে আকৌ আহিল আলফা স্বাধীনৰ সেই ইমেইল এইবাৰ দুই বিষয়ৰ মুক্তিপণ আৰু মুক্তিৰ শেষ সীমা নিৰ্ধাৰণ কৰি আলফাৰ পত্ৰ সংযুক্ত মুক্তি বাহিনী অসম আৰু এনএছিএন জি পি আৰ এনৰ তত্বাৱধানত থকা কুইপু অইল এণ্ড গেছ ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেডৰ কৰ্মচাৰী দুজনৰ মুক্তি সন্দৰ্ভত এমাহ পাৰ হৈ যোৱাৰ পিছতো কোম্পানীটোৱে কোনো তৎপৰতা প্ৰদৰ্শন কৰা নাই এই সংঘাতৰ ফলপ্ৰসূ সমাধানৰ সলনি ভাৰতীয় দখলদাৰী বাহিনীৰ জৰিয়তে কূটকৌশল আৰু শক্তি প্ৰয়োগ তীব্ৰতৰ কৰাহে দৃষ্টিগোচৰ হৈছে গতিকে আমি এই কোম্পানীৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ যে যদি 16 ফেব্ৰুৱাৰী 2021ৰ ভিতৰত মুক্তিৰ যথোপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে তেওঁলোকৰ কৰ্মচাৰী ৰামকুমাৰৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই সময়ৰ ম্যাদ কোনো কাৰণতেই বৃদ্ধি কৰা নহয় 17 ফেব্ৰুৱাৰীৰ পিছত কুইপুক অসম তথা সমগ্ৰ পশ্চিম দক্ষিণ পূব এছিয়াত নিষিদ্ধ ঘোষণা কৰা হ'ব যদি তেল কোম্পানী কিংবা ভাৰত চৰকাৰে আলফা স্বাধীনৰ দাবী মানি নলয় তেন্তে প্ৰথম টাৰ্গেট হ'ব বন্দী বিষয়াৰ ৰামকুমাৰ বুধবাৰে জাৰি কৰা আলফা স্বাধীনৰ পত্ৰত এই কথা স্পষ্ট কৰা হৈছে পিছে অসমৰ এটা তৈল খাতত কাম কৰিবলৈ অহা অনা অসমীয়া বিষয়াৰ ৰামকুমাৰৰ ঘৰৰ পৰিস্থিতিও অতি হৃদয় বিদাৰক বিহাৰৰ অলৌলি থানাৰ অন্তৰ্গত বাহাদুৰপুৰৰ নিবাসী ৰামকুমাৰৰ 2টি সন্তান ডাঙৰজনী ছোৱালী 5 বছৰ ল'ৰাটো সৰু 3 বছৰীয়া
ৰামকুমাৰৰ তিনি বছৰীয়া শিশুটি ব্লাড কেঞ্চাৰত আক্ৰান্ত। পৰিয়ালে জনোৱা মতে প্ৰতি আঠ দিনৰ মূৰে মূৰে তেজ সলাবলগীয়া হয় শিশুটিৰ। এজন মানুহক পণবন্দী কৰা হৈছে, মুক্তিপণ নাপালে শেষ কৰি দিয়া হ'ব তেওঁক। ইয়াৰ লগে লগে সম্পূৰ্ণ শেষ হৈ যাব মৃত্যুৰ সৈতে যুঁজি থকা এটা সন্তানক লৈ জীৱন সংগ্ৰাম কৰি থকা পৰিয়ালটো। এই আলফা স্বাধীনৰ কি মানৱীয়তা? প্ৰশ্ন উত্থাপন হৈছে বিভিন্নজনৰ মনত। সংগ্ৰামৰ নামত প্ৰণৱ কুমাৰ গগৈ আৰু ৰামকুমাৰৰ জীৱনক লৈ হেতালি খেলাৰ অধিকাৰ আলফা স্বাধীনক কোনে দিলে? এই প্ৰশ্নও উত্থাপন কৰিছে বহুজনে। ব্যুৰো ৰিপৰ্ট, TY365। ইতিমধ্যে আপোনালোকে সেই প্ৰতিবেদন চালে আৰু প্ৰতিবেদন চোৱাৰ পিছত হয়তো আপোনালোকৰ মনত বিভিন্ন প্ৰশ্নৰ উদ্ৰেক হৈছে। আৰু এই আলোচনা কৰিবৰ বাবে আমি ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছিলোঁ আলোচনাপতি আলফাৰ নেতা মৃণাল হাজৰিকাক। আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। এতিয়া সংগ্ৰাম বুলি ক'লে, এতিয়া এই ৰামকুমাৰৰ জীৱনৰ যি সংগ্ৰাম, তিনি বছৰীয়া শিশুটিৰ ব্লাড কেঞ্চাৰ, প্ৰতি আঠ দিনৰ মূৰে মূৰে তেজ সলাবলগীয়া এটা পৰিৱেশ, আৰু তাৰপিছত চৰকাৰে কি ব্যৱস্থা কৰিছে তাৰ ওপৰতো বিভিন্ন মানুহৰ প্ৰশ্ন উত্থাপন হৈছে। প্ৰথমতে আমি আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ। 16 ফেব্ৰুৱাৰী এটা নিৰ্দিষ্ট সময়সীমা বান্ধি দিছে। 16 ফেব্ৰুৱাৰীৰ ভিতৰত যদি যি দাবী কৰিছে সেই দাবী যদি পূৰণ নকৰে তেতিয়াহ'লে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি কৈছে। যিখন সংগ্ৰাম আলফা স্বাধীনে চলাই আছে সেই সংগ্ৰামখন এই পথেৰে আপোনাৰ মতে এনেধৰণৰ পথ সঠিক বুলি আপুনি ভাবেনে? চাওক, এতিয়া এই যিটো পদক্ষেপ গ্ৰহণ কৰা হৈছে আলফা স্বাধীনৰ ফালৰ পৰা, এইটো সম্পৰ্কত মই স্পষ্টীকৰণ দিবলৈ মোৰ কৰ্তৃত্বও নহয় বা প্ৰয়োজনীয় নাই, প্ৰয়োজনীয়তাটো নাই। কাৰণ মই হ'লো আলফা সংগঠনৰ সদস্য আৰু আলফা স্বাধীনটো সম্পূৰ্ণ সুকীয়া এটা সংগঠন। কিন্তু এটা কথা ঠিক যে এই যিটো পন্থা, এই পন্থাটো সলনি কৰাৰ প্ৰয়োজন আহি পৰিছে সময়ৰ লগে লগে। যোৱা 40-42 বছৰত এই পন্থাটোৰ জৰিয়তে অৰ্থ সংগ্ৰহৰ যিটো প্ৰক্ৰিয়া চলি আছে এইটো সলনি কৰাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আমিও মতামত ব্যক্ত কৰি আহিছোঁ। গতিকে আমাৰ অনুৰোধ এইটোৱে যে পন্থাটো সলনি হ'ব লাগে। এই পন্থাটো সলনি কৰি অৰ্থ সংগ্ৰহৰ এটা সুকীয়া ব্যৱস্থা বা সুকীয়া এটা পদ্ধতি ল'ব লাগে। আৰু এই ধৰণে পণবন্দী কৰা বা এটা এটা পৰিয়াল ধ্বংস হৈ যোৱা বা তেওঁলোকৰ এই দুৰ্বিষহ জীৱনটোৰ ক্ষেত্ৰত সহমৰ্মিতাটো আমাৰ আছে। মই ব্যক্তিগতভাৱে সেইখিনি নিশ্চয় প্ৰকাশ কৰিব পাৰোঁ। আৰু সেইটো ক্ষেত্ৰত অধিকাৰৰ কথাটো যিহেতু আহিছে, আপোনালোকে ইয়াত উল্লেখ কৰিছে অধিকাৰ, অধিকাৰটো আচলতে কোনে কাক দিব আৰু কোনে কাৰ পৰা ল'ব? ভাৰত ৰাষ্ট্ৰৰ অধীনত অধীনৰ পৰা মুক্ত হ'বৰ কাৰণে সংগ্ৰাম কৰা এটা সংগঠনে আচলতে ৰাষ্ট্ৰ বাহিনী বা ইয়াৰ সংবিধান, ইয়াৰ ব্যৱস্থাটোৰ মাজত অধিকাৰ বিচাৰি পেলাই কাম নকৰে। তেওঁলোকে নিজৰ পন্থা বা নিজৰ পদ্ধতিৰে কাম কৰে। সেই হিচাপে তেওঁলোকে সুকীয়া এটা পন্থা বা পদ্ধতিৰে কাম কৰিছে, সেইটো এটা সুকীয়া কথা। কিন্তু কথাটো হ'ল মানৱীয়তাৰ দিশটো, কথাটো নিশ্চয় আছে আৰু সেইটো ক্ষেত্ৰত নিশ্চয় বিবেচনা কৰাৰ প্ৰয়োজন আছে। আমি সেইটো আহ্বান জনাব পাৰোঁ। দীঘলীয়া সংগ্ৰাম আপুনিও কৰি আহিলে, তাৰপিছত আজি এটা সুকীয়া মঞ্চ, এটা পৃথক পৃথক এটা ফোন লাইন আছে। ফোন লাইন আমি প্ৰথমতে আমি লৈ ল'ব বিচাৰিছোঁ। তেখেতৰ মনৰ কথা আমি জানিব বিচাৰিছোঁ। ইতিমধ্যে আপোনাৰ কথাখিনি শুনিছে আৰু আমাৰ প্ৰতিবেদনো চালে। যিগৰাকী প্ৰথমতে ফোন কৰিছে তেখেতক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ মনৰ কথাখিনি কওক। মই বৰপথাৰ পাবজান গাঁৱৰ পৰা কৈছোঁ। হয়, আচ্ছা, মোৰ নাম দুলেশ্বৰ কলিতা। এই আলফা স্বাধীনৰ নামত তেওঁলোকে যি সংগ্ৰাম চলাই আছে, হয়, এইটো ছাকচেছ হ'ব বুলি নাভাব। আজি অসমখনৰ যিটো দুৰৱস্থা, আজি সীমা সমস্যাকে আদি কৰি বিদেশী সমস্যালৈকে আলফা এই ক্ষেত্ৰত কোনো ধৰণে মাত নামাতে। অথচ তেওঁলোকে কাৰোবাক অপহৰণ কৰি নি হত্যা কৰা, তেওঁলোকৰ পৰা ধন মানে ডিমাণ্ড কৰি ধন বিচৰা, এইখিনিহে দেখি আছো। আজি সহস্ৰজন তেনেকে আলফাৰ গুলিত শ্বহীদ হ'ল আৰু কোনো কোনো হ'ল, কোনো কোনো ঘাট মৰা হ'ল। এইবিলাক সংগ্ৰামে জানো অসমখনৰ কিবা উন্নতি কৰিব বুলি ভাবে? বিদেশী সমস্যাই হওক, সীমা সমস্যাই হওক, আজি আলফাই কাক লৈ স্বাধীন কৰিম বুলি ভাবিছে? অসমখনক কি লৈ স্বাধীন কৰিম বুলি ভাবিছে? মই নাভাবো, মই অশিক্ষিত, মই চাই থাকো এইবিলাক নিউজবিলাক চাই পেলাই দেখিছো আজি ত্ৰিপুৰাত সেয়া হৈছে।
নাগালেণ্ড সীমান্ত থিয় হৈছে আৰু অসমখন বিদেশী মুক্ত হোৱা নাই বুলি মই ভাবো। আজি সীমা সমস্যাবিলাকে দেখি আছে আপোনালোকে, আজি বিদেশী আহি অসমখন স্মৰণীয় পথাৰ হিচাপে লৈছে, তেওঁলোকে এই ক্ষেত্ৰত মাত নামাতে, অথচ তেওঁলোকে স্বাধীন অসমৰ নামত এই ধন ডিমাণ্ড কৰি কাৰোবাক অপহৰণ কৰি হত্যা কৰাই তেওঁলোকৰ মূল লক্ষ্য নেকি? ধন্যবাদ জনাইছো। এয়া আছিল বৰপথাৰ দুলেশ্বৰ কলিতা, তেখেতে নিজৰ পৰিচয়টো দিছে। আৰু অনুষ্ঠানৰ মাজতে আমি ক'ব বিচাৰিছোঁ যে আজি ফোন লাইন যিহেতু খুলি দিছোঁ আৰু এই ফোন লাইনৰ জৰিয়তে আলফা স্বাধীনে যদি এই বাৰ্তাবিলাক সাধাৰণ মানুহৰ যিসকল অসমীয়াক লৈ স্বাধীন অসমৰ সপোন দেখিছে সেইসকল অসমীয়াৰ মনৰ কথা যদি আজি আলফা স্বাধীনৰ কাণত পৰে তাৰ বাবে এয়া এক প্ৰয়াস। আৰু ইতিমধ্যে কৈছে যে আক্ষেপ আছে, আলফা স্বাধীনৰ সংগ্ৰামখনৰ প্ৰতি আক্ষেপ আছে, কোনোবা মাতৃ পুত্ৰ হাৰা হ'ল, কোনোবা স্বামী হাৰা হ'ল, বিভিন্ন ধৰণৰ এনেধৰণৰ এটা কণ্টকময় সময় অসমবাসীয়ে পাৰ কৰি আহিছে, তাৰপিছত এনেধৰণৰ এক পৰিস্থিতি কোনো বিচৰা নাই, এনেধৰণে আজি ক'ব বিচাৰিছে দুলেশ্বৰ কলিতাই। আৰু সেই সন্দৰ্ভত আমি আকৌ বিতংভাৱে কথা পাতিম। দীঘলীয়া আপোনালোকৰ যি সংগ্ৰাম আছিলে সেই সংগ্ৰামখনৰ ওপৰতো বিভিন্ন মানুহৰ বিভিন্ন সময়ত বিভিন্ন প্ৰশ্ন। এতিয়া দুলেশ্বৰ কলিতাই বৰপথাৰৰ পৰা যিটো কথা কৈছে, আলফাই কেতিয়াও মাত নামাতে, অসমৰ জাতীয় সমস্যা সন্দৰ্ভত কেতিয়াও মাত নামাতে, আলফা বুলি ক'লেই ধন দাবী, আলফা বুলি ক'লেই কাৰোবাক পণবন্দী কৰা, এনেধৰণৰ ঘটনাবিলাকে দেখিবলৈ পোৱা যায়। অসমীয়াৰ এতিয়া কোনো বিশ্বাস আৰু আশ্বাসত ল'ব পৰা এটা সংগঠন হৈ থকা নাই, সংগ্ৰামী সংগঠন বুলি যিহেতু তেখেতসকলে কয়, সশস্ত্ৰ সংগ্ৰামী সংগঠন হৈ থকা নাই, এই সন্দৰ্ভত আপোনাৰ মন্তব্য কি? নাই চাওক, আস্থা আৰু বিশ্বাসৰ বিষয়টো সুকীয়া বাৰু, সেইটো এটা সুকীয়া বিষয় আহিব। কিন্তু এই যে বিভিন্ন সমস্যাৰ সম্পৰ্কত আলফাৰ কোনো দাবী নাই বা কোনো বক্তব্য নাই, এই কথাটো ভ্ৰান্ত, মিছা। কাৰণ আলফাই এই যিবিলাক সমস্যা আছে, আজি দৈনিক অসমত যিমানবিলাক সমস্যাৰ সৃষ্টি হৈ আহিছে, বিদেশী সমস্যা, বানপানী সমস্যা, নিবনুৱা সমস্যা, আন্তঃৰাজ্যিক মানে সীমা বিবাদৰ পৰা আৰম্ভ কৰি অজস্ৰ যিবিলাক বৃহৎ নদী বান্ধৰ পৰা আৰম্ভ কৰি দৈনিক যিবোৰ সমস্যাৰ সৃষ্টি হৈ আহিছে, যিবোৰৰ কাৰণে বিভিন্ন দল সংগঠনে ৰাজপথত আন্দোলন কৰি আছে, এই গোটেই সমস্যাবিলাক মীমাংসা তেতিয়াহে হ'ব যেতিয়া ভাৰত ৰাষ্ট্ৰৰ পৰা এই ভূখণ্ড মুক্ত হ'ব। আলফাৰ বক্তব্যটো স্পষ্ট ৰূপত এইটোৱে, আৰু এই সমস্যাবিলাকৰ মূল গুৰিটোৱে হ'ল ভাৰতীয় ৰাষ্ট্ৰ আৰু ৰাষ্ট্ৰ ব্যৱস্থাটো। যেতিয়ালৈকে ভাৰত ৰাষ্ট্ৰৰ অধীনত থাকিব এই ভূখণ্ড, তেতিয়ালৈকে এই সমস্যাবিলাক চলি থাকিব। আৰু এটা ফোন কল আছে, আমি ফোন কলটো লৈ ল'ব বিচাৰিছোঁ। আৰু তাৰ মাজতে আমি এইখিনি কথাও ক'ব বিচাৰিছোঁ যে এনেধৰণৰ ঘটনা হ'লে, বিভিন্ন ধৰণৰ ঘটনাৰ সময়ত আমি দেখিবলৈ পোৱা যায় যে সংবাদ মাধ্যমলৈ বিবৃতি দিয়ে, সংবাদ মাধ্যমলৈ ফোন কৰে, আৰু গোটেই কথাখিনি সংবাদ মাধ্যমৰ জৰিয়তে প্ৰচাৰ হয়। কিন্তু তাৰ সমান্তৰালভাৱে অসম আৰু অসমবাসীয়ে ক'বলগীয়া কথা বহুখিনি থাকি যায়, যিখিনি কথা হয়তো যিসকলে অসম আৰু অসমীয়াৰ বাবে সংগ্ৰাম কৰি থকা বুলি ক'ব বিচাৰে সেইসকলৰ কাণত হয়তো নপৰে। আজি এটা সুযোগ DY365 এই সুযোগটো দিব বিচাৰিছোঁ আমি প্ৰত্যেকজন দৰ্শকক, যে তেখেতসকলে মনৰ কথা কওক আৰু তেখেতসকলৰ মনৰ কথাই এটা জনমত গঠন কৰক, আৰু সেই জনমত যাতে আলফা স্বাধীনৰ কাণত পৰে। আমি ফোন কলটো ল'ব বিচাৰিছোঁ আৰু অনুষ্ঠানলৈ ফোন কৰা যিগৰাকী ব্যক্তি তেখেতক আমি স্বাগতম জনাইছোঁ। আপোনাৰ পৰিচয় দিয়ক আৰু আপোনাৰ মনৰ কথাখিনি কওক। হেল্ল' হয় নমস্কাৰ, মই গহপুৰৰ পৰা ক'লোঁ। নমস্কাৰ, হয় মই গহপুৰৰ পৰা ক'লোঁ, নীলমণি দেশে ক'লোঁ। হয় মই আপোনালোকৰ অনুষ্ঠানটো চাই আছোঁ। হয় কওক। মানে কথাটো হ'ল কি, মোৰ কেইটামান কথা ক'ব লগা আছিলে। হয় কওক। এই যে আলফা মানে কি, আপোনাৰ যিটো দাবী লৈ আলফা সৃষ্টি হৈছিলে, সেই দাবীৰ পৰা আলফাই কিবা এটা যে অসমৰ ৰাইজক উপকাৰ কৰিছে সেইটো আমি মানে সাধাৰণ জনসাধাৰণ অনুভৱ কৰিব পৰা নাই। কাৰণ বিগত সময়ত, হেল্ল' হয় শুনি আছো কওক। হয়, বিগত সময়ত আমি দেখিছো আলফাই মানুহক, অসমীয়া মানুহে হওক বা অনা অসমীয়াই হওক, তেওঁলোকে মৰাৰ বাহিৰে অসমৰ যিবিলাক জাতীয় সমস্যা, সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে তেখেতলোকে কোনো ধৰণৰ বক্তব্য প্ৰকাশ কৰা নাই। আজি অসমৰ যি বিদেশী সমস্যা, সেই বিদেশী সমস্যা আজি অসম আন্দোলন দিনৰ পৰাই কেৱল অনুষ্ঠানবিলাকে, যিবিলাক সংগঠন আছে সেই সংগঠনবিলাকে প্ৰতিবাদ কৰিছে বা আলফায়ো সেই বিষয়টো লৈ আলফাৰ সৃষ্টি হৈছিলে। কিন্তু তেখেতলোকে কেৱল ধন দাবী বা অন্যান্য এই কামবিলাক কৰাৰ বাহিৰে কিন্তু সেই সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত তেওঁলোকে কি পদক্ষেপ লৈছে সেইটোৱে ডাঙৰ কথা। হয়
গতিকে আমি আমি সাধারণ মানুষ হিসাবে অনুভব করব বিচাৰিছো আলফা সেইবিলাক হওয়ার পরিবর্তে অসমৰ যিবিলাক নতুন প্রজন্মর লড়া চলে শিক্ষিত হোক বা অশিক্ষিত হয় তেওঁলোকক যদি কর্মসংস্থাপনের বাটো দেখাই দিয়ে তেতিয়াহলে অসমৰ মানে কি অসমখন আগুয়া যাব বলে মই ভাবো আর বিশেষ করে আমি মানে এই কিছুমান মানে দেখি আইছো ধরো এটা সময়ত আলফা করলে তেওঁলোকে বহুত মানুষ হত্যা করলে তার পরবর্তী পর্যায়ত তেওঁলোকে আহি মানে কি মূল খুঁটিলে আহিল বলে আলোচনার নাম আলোচনার কিবা একটা বিষয় লৈ তেওঁলোকে মূল খুঁটি বলে কলে কোৱাৰ পিছত তেওঁলোকে আপনার আলোচনার উপরি আলোচনা আলোচনার উপরি আলোচনা কিন্তু আজিলৈকে যেন সমস্যার সমাধান হয়েছে আলোচনাটা এতিয়ালৈকে সমস্যা সমাধান হওয়া নাই গতিকে আলফা সেইখিনি কথা মানে অনুভব করা উচিত শেষত আপনার পর একটা কথা জানিম আমি কিবা পাইছো নে বেশিকে হেরুয়াইছো না আমি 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 পুয়া মই ভাবো আমি পুয়া একো নাই কারণ বিগত সময়ত আমি মই মই নিজ দি চকুৱে ৰাখিছো আমাৰ নাইনপুৰ অঞ্চলত মই গোৱাপা কৈছো যদি নাইন হয় না আমি হেরুয়াইছো আমি অসমীয়া মানুহ হেরুয়াইছো কিন্তু আমি সমস্যা সমাধান হোৱা নাই ঠিক আছে ধন্যবাদ জনাইছো বৰপথাৰ যিগৰাকীয়ে যি মন্তব্য দিলে সেকে প্ৰশ্নটো একেটাই প্ৰশ্ন আৰু তাৰ উত্তৰটো মোৰ একেটাই যে যেতিয়ালৈকে তাৰমানে অসমত যিবিলাক সমস্যাৰ সৃষ্টি হৈছে এইবিলাক দিল্লীয়ে তৈয়াৰ কৰা সমস্যা সৃষ্টি কৰা সমস্যা এই ভূখণ্ডৰ সম্পদৰ বাহিৰে এই ভূখণ্ডৰ খিলঞ্জীয়া মানুহৰ অস্তিত্ব শেষ কৰি পেলে কেৱল সম্পদ আহৰণ কৰাটোৱে হ'ল দিল্লীৰ একমাত্র উদ্দেশ্য আর সেইটো কারণে এইয়ার ভূখণ্ডর খিলঞ্জিয়া মানুষখিনির অস্তিত্ব নিঃশেষ করবর কারণে রব এক মিনিট পরিকল্পিতভাবে বিদেশী সমস্যাটো তৈয়ার করা সৃষ্টি করা এইটো হল দিল্লির এক নম্বর একটা পদক্ষেপ দ্বিতীয় পদক্ষেপটো হল যে বহিরাজ্যেরপরা বিভিন্ন ধরনের এই এইবিলাক অনুষ্ঠান প্রতিষ্ঠান ব্যক্তি এনেকে প্রবচন ঘটাই মেলি পেলে সমগ্র ইয়ার যেটা শক্তি আর যেটা কাঠামো খিলঞ্জিয়া মানুষের এইটো ধ্বংস করে দিয়াটোৱে হল দিল্লির একমাত্র ষড়যন্ত্র আর যেতিয়ালৈকে সেইটো বেমারটো নিরাময় করব নোৱাৰিব তেতিয়ালৈকে এই সমস্যাবোৰ কোনেও সমাধান করব নয় আজি ঠিক আছে ছবছরিয়া মানে বিদেশী খেদা আন্দোলন হল 85 চনত চুক্তি হল তারপর কেটা বিদেশী গল যদি আমি এই ব্যবস্থাটোর অধীনত এই ধরনের রাজপথত যদি আন্দোলনে করে থাকো তেতিয়াহলে সমস্যাটোর সমাধান নাই সমাধান কর সমাধান বিরতির পিছত আপনার আসলে আকো আহিম আমি আপনার পৰা আকো যিখিনি কথা আপনার আধৰুৱা হল সেই কথাখিনি আপনার পৰা আমি পুনৰ জানিব কাৰণে চেষ্টা কৰিম ইতিমধ্যে বৰপথাৰ আৰু গহপুৰৰ পৰা দুজন ব্যক্তিয়ে নিজৰ মত প্ৰকাশ কৰিলে আলফাৰ ওপৰত বিশ্বাস নাই এই সংগ্ৰামৰ ওপৰত বিশ্বাস নাই নিজৰ কথা কৈছে একো পোৱা নাই কিন্তু হেরুয়াইছো বহুত এনে ধরনের মন্তব্য করেছে আর পণবন্দি করে ধন দাবি এয়া সংগ্রামের সঠিক পথ নহয় বলে কব বিচাৰিছে আর ইতিমধ্যে তার উত্তর মৃণাল হাজরিকা দেবে দিছে বিরতির পিছত পুনর আমি যিখিনি আধৰুৱা কথা তেখেতৰ পৰা আমি জানিব কাৰণে চেষ্টা করি উভতি আহিম বিরতির পিছত পূর্ণ স্বাগতম জানাইছো আর মিড মর্নিংত আমি কথা পাতি আছো আলফা ইতিমধ্যে দুজন অইলর দুজন বিষয়াক পণবন্দি করে রাখিছে ধন দাবি করেছে আর 16 ফেব্রুয়ারি সময়সীমা বান্ধি দিছে আর 16 ফেব্রুয়ারির ভিতর যদি যে দাবি করা ধন যদি নিদিয়ে কোম্পানিয়ে তেতিয়াহলে সেই বিহারের যিগৰাকী অভিযন্তা রামকুমারের বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করব ইতিমধ্যে বিবৃতি দিছে আর রামকুমারের ঘরের পরিবেশের সকল খবর আমি দিছো আর আলোচনা করে আছো যে এনে ধরনের সংগ্রামে আসলে কি দিব আর বিরতির আগে দুগৰাকী ফোনযোগে নিজের মনের কথা কৈছিলে এগারী বরপথার আর এগারী গহপুরের কৈছিলে আর কৈছে যে আলফাই জাতীয় জীবন সন্দর্ভত কোনো মাত নামাতে মৃণাল হাজরিকা আপনার পৰা আগতে মই যিখিনি কৈছিলো তার আধৰুৱা অংশটো এইটোৱে যে সব যেতিয়া রাষ্ট্রই নিজে স্পন্সর করে একটা ভূখণ্ড তার স্থানীয় জাতি জনগোষ্ঠীক ধ্বংস করবর কারণে তাক প্রতিটো সেই অঞ্চলের স্থানীয় বা খিলঞ্জিয়া মানুষখিনিয়ে ঐক্যবদ্ধভাবে কৰিবলৈ চেষ্টা কৰিব লাগিব সেইটো ক্ষেত্রত আলফা সফল হোৱা নাই আজিৰ তাৰিখলৈকে এই কথাটো আমি স্বীকাৰ কৰিব লাগিব অসম আৰু হাতভনী অঞ্চলৰ সমগ্র খিলঞ্জিয়া মানুষখিনিক ঐক্যবদ্ধ কৰি ৰাষ্ট্ৰৰ বিৰুদ্ধত ইয়াৰ যিটো অস্তিত্ব এইটো সুনিশ্চিত কৰিব পৰাকে যিটো ব্যৱস্থা সেই ব্যৱস্থাটো আজিলৈকে কৰিব পৰা নাই আৰু নোৱাৰাটোৱে হল দুৰ্বলতা আৰু সেইটো ক্ষেত্ৰত তাৰ বাহিৰে বাকী যিবিলাক সমস্যা কথা আহে দৈনিক যিবিলাক সমস্যা কথা আহে এই সমস্যাবিলাকৰ মূল কেৰুণটো হল কিন্তু দিল্লী এই কথাটো মানে অসমৰ ৰাইজে ভালকে বুজি লোৱাটো উচিত দুই নম্বৰ কথাটো হল যে আলোচনা নামত আলোচনাটো চলি আছে বা আলোচনার জৰিয়তে ইয়াৰ মীমাংসা বা শান্তিপূর্ণ এটা কিবা মীমাংসা হওয়া কথাটো প্রায় কোৱা যায় শুনা যায় এটা কথাটো হল
যে 2007 চন 2008 চন তার আগৰ সময়খিনিত সকলো মানুহে সমাজৰ সকলো স্তৰৰ মানুহে আলোচনাৰ জৰিয়তে সমস্যাটোৰ মীমাংসা কৰিব লাগে বুলি আহ্বান জনাইছিল আনকি আলফাৰ বহু নেতাৰ পৰিয়ালৰ অভিভাৱকসকলেও ৰাজহুৱাকৈ কাগজত বিবৃতি প্ৰদান কৰি মেলি পেলাই আহ্বান জনাইছিলে যে আলোচনাৰ জৰিয়তে এটা মীমাংসা হ'ব লাগে সেই ক্ষেত্ৰত আমি সহায় জনাই পেলাই আলোচনাৰ কাৰণে আগবাঢ়ি আহিছিলোঁ 2008 চনৰ পৰা আজি 12 বছৰ হৈ গ'ল এতিয়া আলোচনাটো যদি ভাৰত ৰাষ্ট্ৰই সঠিকভাৱে তাক সন্মান সহকাৰে আগবঢ়াই নিনিয়ে সমাধান যদি কৰাৰ আন্তৰিকতাটো নেদেখুৱায় তেতিয়াহ'লে আমি কি বুলি ক'ম আজি ইমান বছৰে আমি যে কৈ আছোঁ যে ভাৰত ৰাষ্ট্ৰক বিশ্বাসত ল'ব নোৱাৰি আৰু তেওঁলোকক বিশ্বাস কৰিবলৈ যোৱা মানেই আচলতে আমাৰ অস্তিত্বটো শেষ কৰা আৰু সেইটোৱে প্ৰমাণ হ'বলৈ গৈ আছে আজি 12 বছৰ দিন ধৰি তেওঁলোকে আলোচনাৰ নামৰ এই যে মানে ল'ৰা ধেমালি কৰি আছে ইয়াক ধ্বংস কৰিবলৈ চেষ্টা কৰি আছে এইটোৱে প্ৰমাণ কৰিছে যে ভাৰত ৰাষ্ট্ৰৰ বিশ্বাসযোগ্যতাটো আৰু অসমৰ যিবিলাক বাস্তৱ সমস্যা আছে এই সমস্যাবিলাক মীমাংসা কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ আন্তৰিকতাটো কিমান একেবাৰে জ্বলন্ত উদাহৰণ এই 85 চনৰ অসম চুক্তি সেইটোৰ জৰিয়তে কিবা মীমাংসা হ'ল নেকি অসমৰ কিবা উন্নতি হ'ল নেকি DSDৰ লগত আজি কিমান বছৰ আগতে চুক্তি হৈ গ'ল তেওঁলোকৰ এটা দফাও আজিলৈকে সঠিকভাৱে কাৰ্যকৰী হোৱা নাই NDFBৰ লগত যোৱা বছৰ চুক্তি হৈছে তেওঁলোকৰ দফাবিলাক কাৰ্যকৰী কিমান হ'ব নহ'ব আৰু 2 বছৰত আমি গম পাম গতিকে এইবিলাক আচলতে দিল্লীৰ এই ব্যৱস্থাটোৰ যিটো চক্ৰান্ত এই কথাখিনি অসমৰ ৰাইজে যেতিয়ালৈকে বুজি নাপাব তেতিয়ালৈকে আলোচনাৰ জৰিয়তে মীমাংসা এই কথাটো অবান্তৰ হ'ব আৰু এই ধৰণে বিভিন্ন সমস্যাত ৰাজপথত আন্দোলন কৰি থকাটো এইটোও অবান্তৰ হ'ব গতিকে বিকল্পটো থাকিব যে সৰ্বাত্মক ৰূপত ভাৰত ৰাষ্ট্ৰৰ পৰা ইয়াক মুক্ত কৰা এই ভূখণ্ডক মুক্ত কৰাৰ বাহিৰে বেলেগ বিকল্প একোৱেই নাথাকে আৰু এই ক্ষেত্ৰত স্থানীয় মানুহৰ সহযোগটো সম্পূৰ্ণৰূপে লাগিব সকলোৱে ঐক্যবদ্ধভাৱে এই কথাখিনি বুজি পাব লাগিব তেতিয়াহে এই যিবিলাক সমস্যা দৈনিক সৃষ্টি হৈ আছে অসমত এই সমস্যাবিলাক মীমাংসাৰ এটা পথ ওলাব আপুনি এটা কথা কৈছে যে ঐক্যবদ্ধ কৰিব পৰা নাই খিলঞ্জীয় মানুহক ৰাষ্ট্ৰৰ বিৰুদ্ধে তাৰ বাবে কি সকলে সশস্ত্ৰ সংগ্ৰাম কৰিব লাগিব নেকি নাই নাই সশস্ত্ৰ সংগ্ৰাম কৰিব লাগিব বুলি কথাই অহা নাই যে কিন্তু মানুহখিনিয়ে উপলব্ধি কৰিব লাগিব যে প্ৰকৃত শত্ৰুটো কোন দিল্লী যে অসম আৰু সাত ভনী অঞ্চলৰ প্ৰকৃত শত্ৰু এই কথাটো অসম আৰু সাত ভনী অঞ্চলৰ ৰাইজে বুজি পাব লাগিব সাংঘাতিক ধৰণৰ কিছুমান কথা এই বৰ্তমান আলোচনাৰ মজিয়াত আলোচনা হৈছে বিৰতিৰ সময় হৈছে বিৰতিৰ পিছত আমি কথা পাতিম আৰু বিশেষকৈ আমি ইতিমধ্যে কৈছোঁ ফোন লাইন খোলা আছে সকলে নিজৰ মত প্ৰকাশ কৰক ৰাষ্ট্ৰৰ বিৰুদ্ধে সংগ্ৰাম কৰাৰ কথা কৈছে কিন্তু মানুহে যে বৰ্তমান সেই সংগ্ৰামৰ প্ৰতি আস্থা নাই সেই কথা কিন্তু দুজন বক্তাই ফোনযোগে জনাইছে আৰু বিৰতিৰ পিছত আমাৰ সৈতে এই অনুষ্ঠানত আলোচনাত অংশগ্ৰহণ কৰিব বিশিষ্ট সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী আৰু তেখেতৰ পৰা আমি মনৰ কথা আমি জানিবৰ কাৰণে চেষ্টা কৰিম আৰু বিৰতিৰ পিছত আমাৰ শিৱসাগৰৰ পৰা আমাৰ ৰাজীৱ বৰা থাকিব আমাৰ লগত ৰাজীৱ বৰাৰ সৈতে এজন বিশেষ ব্যক্তি থাকিব তেখেতেও নিজৰ মনৰ কথা ক'ব কিন্তু বিৰতিৰ পিছত উভতি আহিম আৰু বিতংভাৱে সকলো কথা পাতিম এনেধৰণৰ সংগ্ৰামে আচলতে প্ৰকৃতাৰ্থত অসম অসমীয়াক কি দিছে কি হেৰুৱাইছে বিদেশত পুনৰ স্বাগতম জনাইছোঁ ইতিমধ্যে মিড মৰ্ণিঙত আমি কি বিষয় লৈ আলোচনা কৰিছোঁ ইতিমধ্যে সকলোৱে সেই কথা গম পাইছে আৰু টেলিফোন লাইন খোলা আছে আপোনালোকৰ বাবে আপোনালোকে নিজৰ মতামত আগবঢ়াব পাৰিব ইতিমধ্যে আমি জনাইছোঁ যে আমাৰ সৈতে আলোচনাত ইতিমধ্যে আমাৰ আলোচনাৰ মজিয়াত আছে বিশিষ্ট সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ আমি আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু বিষয়বস্তু ইতিমধ্যে আপুনি গম পাইছে যে দুজন অইলৰ বিষয়াক পণবন্দী কৰি ৰাখিছে 16 ফেব্ৰুৱাৰী সময়সীমা বান্ধি দিছে আৰু 16 ফেব্ৰুৱাৰীৰ ভিতৰত যদি যি ধন দাবী কৰিছে 20 কোটি টকা যদি নিদিয়ে তেতিয়াহ'লে বিহাৰৰ যিগৰাকী অভিযন্তা ৰাম কুমাৰৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি কৈছে আলফা স্বাধীনে এই সন্দৰ্ভত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব ছাৰ প্ৰথম কথা প্ৰতিক্ৰিয়া হ'ল ৰাম কুমাৰ এজন অসমীয়া মানুহ নহ'লেও তেওঁ ভাৰতীয় মানুহ আৰু তেওঁ ভাৰতৰ অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত যি আমাৰ ৰাষ্ট্ৰীয় যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাৰ এজন অংশীদাৰ এজন সাধাৰণ সৈনিক হিচাপে তেওঁ আমাৰ দেশৰ কামত লগ্ন হৈ আছে সেইকাৰণে আলফাই তেওঁক ধন দাবী কৰি তেওঁ মুক্তিৰ বিনিময়ত টকা বিচাৰিছে আৰু চৰম ভাবুকি দি কৈছে যে তেওঁ হয়তো প্ৰাণনাশৰ হয়তো ভাবুকি হ'ব পাৰে
আলফাৰ জন্ম লগ্নৰে পৰাই মই আলফা সম্পূৰ্ণ তেওঁলোকৰ দৰ্শন তেওঁলোকৰ কাৰ্যপন্থা সকলোৰে সম্পূৰ্ণভাৱে মই বিৰোধী। যি সময়ত অসমৰ মানুহে ভয়তেই 1991 চনৰ আগত ভয়তেই আলফা সম্পৰ্কে কোনো কথা উচ্চাৰণ নকৰে, সেই সময় মই জনমভূমিৰ সম্পাদক হিচাপে, আজিৰ বাতৰি কাকতৰ সম্পাদক হিচাপে আৰু বিভিন্ন কাকতৰ সম্পাদক হিচাপে, দৈনিক অসমৰ সম্পাদক হিচাপে মই আলফাৰ বিৰুদ্ধে মই স্পষ্টভাৱে কৈছোঁ যে আলফাই সৃষ্টিৰ নামত এটা সাধাৰণ কলপুলি ৰোৱা নাই, সৃষ্টিৰ নামত তেওঁলোকে এটা কথা কোৱা নাই। সেইকাৰণে ধ্বংসৰ নামত তেওঁলোকে মহিষাসুৰৰ দৰে যদি ধ্বংস হ'বলৈ যায়, সেই ধ্বংসৰ প্ৰক্ৰিয়াত মই কেতিয়াও সমৰ্থন কৰিব নোৱাৰোঁ। আৰু আলফা এটা অসমৰ কাৰণে ধূমকেতু, অসমৰ কাৰণে এটা পপীয়া তৰা বুলি মই সদায় কৈ আছোঁ। কিন্তু অসমৰ বহুত বুদ্ধিজীৱীয়ে, যিবিলাকক নকলি বুদ্ধিজীৱী বুলি ক'ব পৰা যায়, সেইসকলৰ ভিতৰত ডক্টৰ হীৰেণ গোহাঁইও আছে, সেইসকল ব্যক্তিয়ে ভয়তেই তেওঁলোকে আলফাৰ বিৰুদ্ধে একো নকয়। আৰু কিছুমানে ভ্ৰান্ত ধাৰণা লৈ পেলাই তেওঁলোকে আলফাৰ সম্পৰ্কে একো নকৈ চুপচাপ থাকে। এতিয়া কথা হ'ল কি, যে আলফাৰ সৃষ্টিৰ আগতেই তেওঁলোকৰ আন্দোলনৰ কিছুমান কথা জনা উচিত। কি সূত্ৰে অসমীয়া মানুহৰ মাজৰ পৰা একাংশ মানুহে তেনেকৈয়ে স্বাধীনতাৰ কথা চিন্তা কৰিবলৈ ধৰিলে? এটা কথা ঠিক যে ৰামায়ণ মহাভাৰতৰ যুগৰে পৰা অসম ৰাজনৈতিকভাৱে ভাৰতৰ অংগ নাছিলে, প্ৰশাসনিকভাৱে ভাৰতৰ কোনো এজন ৰজাই, শ্ৰীৰামচন্দ্ৰই হওক বা শ্ৰীকৃষ্ণই হওক, অসম দখল কৰা নাছিল। সেইকাৰণে ভগদত্তই আমাৰ স্বাধীন ৰজা হিচাপে তেওঁ কুৰুক্ষেত্ৰত অংশগ্ৰহণ কৰিছিলে। আৰু ভগদত্তৰ পিছত কুমাৰ ভাস্কৰ বৰ্মা, তেওঁ যেতিয়া হৰ্ষবৰ্ধনে সমগ্ৰ ভাৰতবৰ্ষৰ 21জন ৰজাক মাতি তেওঁ উজ্জয়িনীত ৰাজসভা পাতিছিল, তেতিয়া ভগদত্ত আছিলে মুখ্য অতিথি। তাৰমানে ভগদত্তৰ দিনতে হওক, আমাৰ কুৰুক্ষেত্ৰ যুদ্ধৰ সময়তে হওক, আৰু আহোমৰ 600 বছৰীয়া শাসনকালতে হওক, অসম কাহানিও ভাৰতবৰ্ষৰ ৰাজনৈতিক মেপত নাছিলে। কিন্তু ধৰ্মীয়ভাৱে আৰু সাংস্কৃতিকভাৱে অসমীয়া মানুহ ভাৰতৰ অন্য অঞ্চলৰ লগত চামিল হৈ আছিলে। কিন্তু একমাত্ৰ ব্ৰিটিছৰ শাসনতেই ভাৰত ৰাজনৈতিকভাৱে ভাৰতৰ অংশ হ'ল, অসম ৰাজনৈতিকভাৱে ভাৰতৰ অংগীভূত হৈ গ'ল। এই যে 1828 চনত ইংৰাজৰ দখলৰ পিছত অসম ৰাজনৈতিকভাৱে ভাৰতৰ মেপৰ সোমালে, সেইকাৰণে অসমীয়া মানুহৰ মাজতেই এক শ্ৰেণী মানুহে, তাৰ ভিতৰত জ্ঞাননাথ বৰা জাতীয় দেশপ্ৰেমী ব্যক্তিসকলো আছিলে, তেওঁলোকে স্বাধীন অসমৰ কথা চিন্তা কৰিছিল। জ্ঞাননাথ বৰাই কিন্তু থাকিব বুলি তেওঁ আবাহন লিখিছিল। ছাৰ, আজিৰ প্ৰেক্ষাপটত যদি চাওঁ, আজি মৃণাল হাজৰিকা আমাৰ ষ্টুডিঅ'ৰ মাজত আছে, তেখেতে কৈছে যে দিল্লীৰ চক্ৰান্ত, দিল্লীৰ শোষণ আমাৰ সম্পদৰ ওপৰত অধিকাৰৰ কথা কৈছে, আৰু এই সংগ্ৰামখন সফল নোহোৱাৰ আঁৰত তেখেতে এটা সাংঘাতিক ধৰণৰ কথা কৈছে যে ঐক্যবদ্ধ কৰিব পৰা নাই ৰাষ্ট্ৰৰ বিৰুদ্ধে খিলঞ্জীয়াক, আৰু যিখন সংগ্ৰাম ইতিমধ্যে চলি আছে তেখেতে অৱশ্যে এই কথা গ্ৰহণ কৰা নাই যে কাৰোবাক পণবন্দী কৰি ৰাখিব আৰু ধন নিদিলে তেখেতৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আলফাৰ আদালতত। আৰু ইতিমধ্যে আমি এক প্ৰতিবেদন দেখুৱাইছোঁ, সেই প্ৰতিবেদনত আমি স্পষ্টভাৱে দেখুৱাইছোঁ যে ৰামকুমাৰৰ 3 বছৰীয়া শিশু কৰ্কট ৰোগত আক্ৰান্ত, প্ৰত্যেক 8 দিনৰ মূৰে মূৰে সেই শিশুটিৰ তেজ সলনি কৰিবলগীয়া হয়, আৰু তেনে পৰিস্থিতিত সেই নিৰীহ নিৰ্দোষী ৰামকুমাৰৰ অপৰাধ কি? এনেধৰণৰ সংগ্ৰামে আচলতে কি দিব ছাৰ? আলফা মই কৈছোঁ নহয়, আলফাৰ যিসকল ব্যক্তিয়ে বৰ্তমান যুদ্ধ চলাইছে হাবিৰ মাজৰ পৰা পৰেশ বৰুৱাৰ নেতৃত্বত, অৱশ্যে আলফাৰ কি বহুখিনি সদস্যই তেওঁলোকে নিজৰ ভুল বুজৰি পাই তেওঁলোকে সেই সংগ্ৰামৰ পথ, এই অৰ্থহীন সংগ্ৰামৰ পথ ত্যাগ কৰি তেওঁলোকে আমাৰ শান্তিপূৰ্ণ সভ্য আৰু সাংস্কৃতিক জীৱনলৈ উভতি আহিছে। কিন্তু তাৰ বিপৰীতে তেওঁলোকে পৰেশ বৰুৱাৰ নেতৃত্বত এটা ভ্ৰান্ত ধাৰণা লৈ অসমক স্বাধীন কৰাৰ যিটো এটা ভ্ৰান্ত ধাৰণা, অসমক স্বাধীন কৰাৰ কথাটো
আৰু অসমে দিল্লীয়ে শোষণ কৰাৰ কথাটো এইটো এটা ভ্ৰান্ত ধাৰণা আমাৰ প্ৰাপ্যখিনি আমি পাব পাৰিব অসমৰ এজন মানুহ ভাৰতৰ ৰাষ্ট্ৰপতি হৈছে অসমৰ মানুহ এজন লেফটেনেণ্ট আমাৰ উইংগ আমাৰ দ্বিতীয়গৰাকী আমাৰ লেফটেনেণ্ট জেনেৰেল চিনিয়ৰ বায়ুসেনাৰ অধ্যক্ষ হ'ব পাৰিছে সেনাপতি হ'ব পাৰিছে সেইকাৰণে যোগ্যতাৰ ভিত্তিত অসমীয়া মানুহে দেৱকান্ত বৰুৱা কংগ্ৰেছৰ সভাপতি হ'ব পাৰিছে আই এন টি চি কামাখ্যা বিজয় ভাগৱতী আই এন টি চি প্ৰেচিডেণ্ট হৈছিলে এইদৰে ৰাজনৈতিক ক্ষেত্ৰত অসমীয়াই যোগ্যতাৰ ক্ষেত্ৰত তেওঁলোকে স্বত্বখিনি আদায় কৰিব পাৰিছে আমাৰ অসমীয়া মানুহে এতিয়াও কৰিবলৈ বাকী সম্পদৰ অধিকাৰ কথা কৈছে আৰু ইতিমধ্যে মৃণাল হাজৰিকা আপোনাৰ পৰা আমি ছাৰৰ যিখিনি মন্তব্য বৰ্তমান যিটো আমাৰ ৰামকুমাৰক আলফাই পণবন্দী কৰি ৰখাটো মই সম্পূৰ্ণ সমৰ্থন নকৰোঁ আৰু আলফাই তেওঁলোকে যদি ৰামকুমাৰক হত্যা কৰে তেতিয়াহ'লে সমগ্ৰ পৃথিৱীৰ আগত অসমীয়া মানুহ বৰ্বৰ হিচাপে পৰিচালিত হ'ব আলফাই হত্যা কৰিব আৰু আলফাই যেতিয়ালৈকে হত্যা কৰা হত্যা নিধনত তেওঁলোকে ব্যস্ত থাকিব সেই পৰ্যন্ত সমগ্ৰ পৃথিৱীৰ চকুত অসমীয়া মানুহ সেই ধান্তাৰৰ পৰিণত হ'ব যোৰহাটলৈ যাব বিচাৰিছোঁ যোৰহাটৰ আমাৰ সাংবাদিক ৰাজীৱ বৰা আমাৰ সৈতে উপস্থিত আছে তেখেতৰ ওচৰলৈ যাব বিচাৰিছোঁ তেখেতৰ সৈতে আছে ধনঞ্জয় শইকীয়া আৰু ধনঞ্জয় শইকীয়াৰ মনৰ কথাখিনি আৰু ৰাজীৱ বৰাই যিমান দূৰ সম্ভৱ চেষ্টা কৰক আপুনি ধনঞ্জয় শইকীয়া মনৰ কথাখিনি আচলতে কিহৰ বাবে আজি এই পৰিৱেশ পৰিস্থিতিৰ মাজত তেখেতৰ মনৰ কথাখিনি আৰু তেখেতৰ পৰিচয়টো দি তেখেতে দীৰ্ঘদিন ধৰি এনে সংগ্ৰামৰ বিৰুদ্ধে মাত মাতি আহিছে ৰাজীৱ বৰাৰ পৰা আমি ধনঞ্জয় শইকীয়াৰ মনৰ কথাখিনি আমি জানিবৰ কাৰণে চেষ্টা কৰিম হয় লেনি মই এই মুহূৰ্তত এনেকুৱা এজন ব্যক্তিৰ ঘৰত উপস্থিত আছোঁ যিজনৰ পিতৃক 1991 চনত আলফাই নিৰ্মমভাৱে হত্যা কৰিছিল আৰু সেইজন ব্যক্তি হৈছে ধনঞ্জয় শইকীয়া আৰু তেখেতৰ পৰা আজি মই কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু তেখেতৰ পিতৃ আছিলে সাংবাদিক কমলা শইকীয়া আৰু সেই কমলা শইকীয়াক 1991 চনতে আলফাই হত্যা কৰিছিল এতিয়া মই তেখেতৰ পৰা জানিম আলফাই সেই সময়ত কি কাৰণে কি পৰিস্থিতিত কেনেদৰে হত্যা কৰিছিল কমলা শইকীয়া বা পিতৃ কমলা শইকীয়া নমস্কাৰ সেইদিনা আছিল 1991 চনৰ 9 আগষ্টৰ দিন দেউতা কমলা শইকীয়া তেখেত এজন শিক্ষক মুক্তিযোদ্ধা আৰু সাংবাদিক আছিল মূলতে দেউতাই প্ৰথমৰ পৰাই আলফাৰ স্বাধীন অসম যিটো তেওঁলোকৰ দাবী আছিলে এইটো নাশাত কৰিছিলে তেওঁলোকে কৈছিলে যে সন্ত্ৰাসবাদে কোনো সমস্যা সমাধান নকৰে আৰু সেইকাৰণেই তেওঁ তীক্ষ্ণ ভাষাৰে তেতিয়াৰ অগ্ৰদূত আৰু বিভিন্ন কাকতত আলফাৰ বিৰুদ্ধে তেওঁ লিখিছিলে সেই সময়ত চাগে মই ভবাত আলফাৰ বিৰুদ্ধে লিখা সাংবাদিকৰ তেওঁৱেই এজন ব্যক্তি আছিলে যিজনে খুব তীক্ষ্ণ ভাষাৰে আলফাৰ বিৰোধিতা কৰিছিলে আৰু এতিয়াৰ আলফাৰ যিটো ফ্ৰিকশ্যন গ্ৰুপ আপুনি চালফা বুলি কওক বা বিভিন্ন ধৰণৰ কথা কওক 91 চনতেই তেখেতে লিখিছিলে যে অশিক্ষিত কিছুমান যুৱকে আহি বন্দুক ধৰিছে অত্যাচাৰ কৰিছে আৰু তাৰ পৰিণতিতে অসমখনত এটা উচ্ছৃংখল পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু সেইকাৰণেই হয়তো 91 চনৰ 9 আগষ্টৰ দিনা দেউতাক মোৰ ঘৰৰ পৰা অপহৰণ কৰি নি আমগুৰিৰ থানাৰ সন্মুখত গুলি মাৰি হত্যা কৰিছিলে আৰু বিভিন্ন ধৰণৰ গাত বিভিন্ন ধৰণৰ অত্যাচাৰ কৰি হত্যা কৰিলে এতিয়া ডাঙৰ কথা হ'ল কি দেউতাক যেতিয়া হত্যা কৰিছিলে দেউতাৰ বয়স হৈছিলে 71 বছৰ 71 বছৰৰ বৃদ্ধ মানুহ এজনক কেনে কি মানসিকতাত তেওঁলোকে হত্যা কৰিলে আৰু দেউতাৰ মৃত্যুৱে আলফাক কিনো তেওঁলোকৰ দাবীত তেওঁলোকক সমৰ্থন জনাই মানে সহায় কৰিলে তো এইটো এটা আমাৰ ডাঙৰ প্ৰশ্ন কিন্তু এতিয়া পৰ্যায়ক্ৰমে আমি দেখিবলৈ পালোঁ যে দেউতাৰ মৃত্যুৰ পিছত আলফাৰ এই যিটো গণবিচ্ছিন্নতা এইটো এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল তেতিয়াৰ পৰা প্ৰথম পোনপ্ৰথমভাৱৰ বাবে গুৱাহাটীত বুদ্ধিজীৱীসকল সাংবাদিকসকল আলফাৰ বিৰুদ্ধে মুকলিভাৱে প্ৰতিবাদ কৰিলে আৰু আমাৰ যিখন জন্মস্থান গাঁও দিশৌমুখ তাতো ৰাইজ মুকলিভাৱে আলফাৰ এগেইনষ্টত প্ৰতিবাদ কৰিবলৈ আৰম্ভ কৰিলে আৰু সেইটোৱে হৈছে আলফাৰ এগেইনষ্টৰ আলফাৰ বিৰুদ্ধে প্ৰতিবাদৰ প্ৰথম কাৰ্য
যেটো দেউতাৰ হত্যাটো কোনো অসমৰ মানুহে বিশেষকৈ সাংবাদিক মহলে এইটো কেতিয়াও মানি নললে আৰু ইয়াৰ এটা উচিত বিচাৰ বিচাৰি পেলাই তেওঁলোকে এতিয়াও আজি 30 বছৰৰ পিছতো তেওঁলোকে প্ৰতিবাদ কৰি আহিছে আৰু আপোনালোকে হয়তো জানে যে আলফাতকৈ মোৰ দেউতাৰ যিটো প্ৰাসংগিকতা সেইটো এতিয়া বৃদ্ধি পাইছে কাৰণ আলফাৰ দৰা হত্যা কৰাৰ পিছতো ৰাইজে এতিয়া বিভিন্ন ঠাইত আমাৰ দিশমুখত ইতিমধ্যে এটা প্ৰতিমূৰ্তি ৰাইজে বনাই ওলাইছে আৰু আপকুৰ দৰা এতিয়া খুব সোনকালে এটা আৰু এটা পূৰ্ণাংগ প্ৰতিমূৰ্তি তেওঁলোকে বনাই ওলাব তো এইটোৱে সূচায় যে আলফাতকৈ মোৰ দেউতাৰ প্ৰাসংগিকতা এতিয়া আছে আৰু যিটো আলফাৰ যিটো দাবী যিটো দেউতাই সদায় কৈছিলে যে সন্ত্ৰাসবাদে কোনো সমস্যা সমাধান নকৰে দেউতাই মুক্তভাৱে কৈছিলে আৰু দেউতাই তীক্ষ্ণ বাকাৰে তেওঁলোকক নিন্দা কৰিছিলে এইটো কাৰণে যিটো তেওঁলোকে হত্যালীলা কৰিলে যিমান মানুহ নিৰপৰাধী মানুহ মাৰিলে যে মানুহ মৰাৰ অধিকাৰ তোমালোকক কোনে দিলে এইটো কাৰণেই দেউতাই তীক্ষ্ণ বাকাৰে দেউতাই মানুহ সেই সময়ত আপোনালোকে হয়তো বহুতে মনত পৰা নাই 90-91 চনত আলফা পেৰেলেল গভৰ্ণমেণ্ট নিচিনা আছিলে অসমত তেওঁলোকে গভৰ্ণমেণ্ট চলাইছিলে বিভিন্ন ধৰণে তেওঁলোকে ৰাজত্ব কৰিছিলে সেই সময়তো দেউতাই প্ৰত্যেকজন যিজন মানুহক আলফাই মাৰে তেখেতৰ ঘৰত গৈ তেখেতৰ বাতৰি লৈ তেখেতলোকৰ পৰিয়ালৰ কথা উল্লেখ কৰি বাতৰি পৰিৱেশন কৰে আৰু সেইটোৱে ভুলৰ কাৰণেই দেউতাক প্ৰথমতে আলফাৰ দ্বাৰা থ্ৰেটনিং দিছিলে তেওঁক সকীয়াই দিছিলে যে আপুনি অতি সোনকালে যে এইটো আলফাৰ বিৰুদ্ধে লিখাটো বন্ধ কৰক নহ'লে আমি আপোনাক মৃত্যুদণ্ড দিম ঠিক আছে কিন্তু দেউতা এজন ফ্ৰীডম ফাইটাৰ আছিলে দেউতা শিক্ষক আছিলে এটা বৰ সাহসী মান সাংবাদিক আছিলে ৰাজীৱ বৰা আপোনাক ধন্যবাদ জনাইছোঁ ধনঞ্জয় শইকীয়াৰ মন্তব্য আমি পৰৱৰ্তী সময়ত আকৌ ল'বৰ কাৰণে আমি চেষ্টা কৰিম এটা ফোন লাইনত এগৰাকী ব্যক্তি আছে আপোনাক স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ আপোনাৰ মনৰ কথাখিনি কওক আৰু পৰিচয়টো দিয়ক হেল্ল' হয় মই বাংগালোৰৰ পৰা কৈছোঁ মই অসমৰ যুৱক হয় মোৰ নাম তেলুকা হাজৰিকা হয় মই এটা কথা ক'ব বিচাৰিছো আপোনালোকক ভুলিলে ক্ষমা কৰিব হয় আপোনালোকে এই চালফা বা আলফা সোপা কিয় আমন্ত্ৰণ কৰে প্ৰতি মুহূৰ্ততে আপুনি কি কথা ক'ব বিচাৰিছে কিন্তু এটা অনুষ্ঠান চলি আছে ইয়াত বিভিন্ন ধৰণৰ এজন বিশিষ্ট সাংবাদিক আছে এজন ভুক্তভোগী এজন সাংবাদিকৰ পুত্ৰ আছে আলোচনাপন্থী আলফা নেতা আছে আপোনাৰ মনৰ কথাখিনি আপুনি শালীনতা বজাই যদি ক'ব বিচাৰে তেতিয়াহ'লে আমি হয়তো কোৱাৰ সুযোগ দিলোহেঁতেন আপোনাৰ মনৰ ক্ষোভখিনি কিন্তু ইতিমধ্যে সকলোৱে গম পাইছে গতিকে অনুষ্ঠানলৈ ফোন কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ কিন্তু আপোনাৰ ফোন কলটো আমি দীঘলীয়াকৈ আমি ল'ব নোৱাৰিম তাৰ বাবে আমি দুঃখিত কিন্তু আপোনাৰ মনৰ কথাখিনি আপোনাৰ ক্ষোভখিনি কিন্তু আমি গম পাইছোঁ দৰ্শকেও গম পাইছে বিৰতিৰ সময় হৈছে বিৰতিৰ পিছত যিখিনি কথা কমলা শইকীয়াৰ পুত্ৰ তেখেতে ক'লে তেখেতৰ মনৰ কথাখিনিৰ পৰা আপোনাৰ পৰা মৃণাল হাজৰিকা যিহেতু আছে আপোনাৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম আৰু বিশিষ্ট সাংবাদিক ধীন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰো আমাৰ মাজত আছে ছাৰৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম উভতি আহিম বিৰতিৰ পিছত বিৰতিৰ পুনৰ স্বাগতম জনাইছোঁ আৰু মিড মৰ্ণিঙত আমি কথা পাতি আছোঁ আলফা স্বাধীনৰ যি সংগ্ৰামৰ যি পন্থা সেই পন্থা গ্ৰহণযোগ্য হয় জানো দুজন নিৰীহক পণবন্দী কৰি সেই সংগ্ৰামে কেনেধৰণে সফলতা লাভ কৰিব এনেধৰণৰ প্ৰসংগত আলোচনা কৰি আছোঁ আৰু বিৰতিৰ আগে সাংবাদিক প্ৰয়াত কমলা শইকীয়াৰ পুত্ৰ ধনঞ্জয় শইকীয়াই নিজৰ মনৰ কথাখিনি কৈছে আৰু এটা সাংঘাতিক ধৰণৰ কথা কৈছে অতি গুৰুত্বপূৰ্ণ কথা কৈছে তেখেতে কৈছে যে আজিৰ তাৰিখত আলফা প্ৰাসংগিক নহয় তেখেতৰ পিতৃ প্ৰয়াত পিতৃ আজি প্ৰাসংগিক সেইবাবে ঘৰৰ ওচৰত দিখৌমুখত আজি তেখেতৰ পিতৃৰ প্ৰতিমূৰ্তি সাজিছে আৰু কিছুদিন পিছত হয়তো এটা পূৰ্ণাংগ প্ৰতিমূৰ্তি সাজিব আজি আলফা অপ্ৰাসংগিক আৰু কমলা শইকীয়া তেখেতৰ 91 চনতে তেখেতে যিখিনি মন্তব্য কৰিছিলে সেই কথাখিনি আজি প্ৰাসংগিক মৃণাল হাজৰিকা তেখেতৰ মন্তব্যখিনি প্ৰাসংগিক নে অপ্ৰাসংগিক সেইটো সময়ে প্ৰমাণ কৰিব এতিয়ালৈকেতো শেষ হৈ যোৱা নাই গোটেই ব্যৱস্থাটো কিন্তু এটা কথা ঠিক যে যোৱা 40 বছৰত আলফাই হাতত অস্ত্ৰ তুলি লৈ স্বাধীন অসমৰ দাবীত যিটো আৰম্ভ কৰিলে যিখন সংগ্ৰাম এই সংগ্ৰামখনত অজস্ৰ ভুল ভ্ৰান্তি ৰৈ গৈছে অজস্ৰ ভুল ভ্ৰান্তি কৰিছে আৰু সেইটো ক্ষেত্ৰত সেইটো সময়ত সাংবাদিক প্ৰয়াত কমলা শইকীয়াই উল্লেখ কৰা বহুবিলাক
কথা সঁচা বুলি প্ৰফেছৰলৈ প্ৰমাণিতও হৈছে আৰু সেইটো কাৰণে তেখেতৰ পুত্ৰই আজি যিটো কৈছে যে প্ৰাসংগিকতাটো আজি কমলা শইকীয়াৰ বৃদ্ধি পাইছে আলফাতকৈ এই কথাটো আমি অস্বীকাৰ নকৰোঁ কাৰণ বাস্তৱ ক্ষেত্ৰত যদি সংগ্ৰামখনে সঠিকভাৱে আগবাঢ়ি যাব পাৰে ইয়াৰ নেতৃত্বই বা আমিবিলাকে যদি সঠিকভাৱে আগবঢ়াই নিব পাৰোঁ তেতিয়াহ'লে সেই প্ৰাসংগিকতাটো কাৰ বেছি বা কম সেইটো এটা সময়ত মানে তোলাচনীত জোখা যায় আৰু আজিৰ তাৰিখত এই সংগ্ৰামখন এটা দুৰ্বল পৰ্যায়ত উপনীত হোৱাৰ কাৰণে তেখেতৰ প্ৰাসংগিকতা বাঢ়িছে তেখেতে কোৱা কথাখিনিৰ সত্যতা বা প্ৰাসংগিকতা বৃদ্ধি হৈছে এই কথাখিনি অস্বীকাৰ কৰা নাযায় দ্বিতীয় কথাটো হ'ল যে আলফাটোত মানে এনেকুৱা কিছুমান মানুহ যুক্ত হৈ পৰিল এনেকুৱা কিছুমান সদস্য যুক্ত হৈ পৰিল তেখেতৰ ভাষাতেই কমলা প্ৰয়াত কমলা শইকীয়াই কোৱা দৰে যদি অশিক্ষিত অশিক্ষিততো মই কলেজ স্কুল কলেজৰ চাৰ্টিফিকেটৰ কথাই কোৱা নাই প্ৰকৃতাৰ্থত শিক্ষিতৰ কথাটো কৈছোঁ অশিক্ষিত এইখিনি যুৱকৰ হাতত অস্ত্ৰ তুলি লোৱাৰ কাৰণে বা পৰাৰ কাৰণে যে কিছুমান অবাঞ্ছিত ঘটনা হ'ল আৰু সেইটোৱে যে গোটেই সংগঠন সংগ্ৰামখন আৰু জাতিটোৰ যে অনিষ্ট কৰিলে এই কথাখিনি কেতিয়াও অস্বীকাৰ কৰা নাযায় আৰু এইটো ক্ষেত্ৰত সন্মানীয় ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এইটোৱেই যে আজি প্ৰথমবাৰৰ কাৰণে তেখেতে এই কথাখিনি প্ৰকাশ কৰিলে ৰাজহুৱাকৈ যে পূৰ্বৰ সময়ছোৱাত প্ৰাগ ঐতিহাসিক বা ঐতিহাসিক কালত ভাৰতবৰ্ষৰ লগত যে অসম যুক্ত নাছিলে আৰু 1826 চনলৈকে ভাৰতৰ লগত অসমৰ কোনো তেনেকুৱা ধৰণৰ যোগাযোগ নাছিলে বা ৰাজনৈতিকভাৱে যে ভূখণ্ডৰ অন্তৰ্ভুক্ত নাছিলে ব্ৰিটিছ অহাৰ পিছত ব্ৰিটিছৰ শাসনৰ ফলশ্ৰুতিত ভাৰতৰ লগত অসমৰ শাসন ব্যৱস্থাটো যুক্ত হৈ পৰিল তাৰ পৰৱৰ্তী পৰ্যায়ত 1947 চনত ভাৰতৰ লগত অসমখন যুক্ত হৈ পৰিল এই যিটো মানে প্ৰকৃত ইতিহাস এই ইতিহাসটো আজি তেখেতে ব্যক্ত কৰিছে তাৰ কাৰণে মই ছাৰলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ এইটোৱে হ'ল অসমৰ বাস্তৱ ইতিহাস এই ইতিহাসটো অস্বীকাৰ কৰি পেলাই কেতিয়াও কোনো আগবাঢ়ি যাব নোৱাৰে আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ এতিয়া কথাটো হ'ল যে আলফাই কোৱা কথাখিনি বা আলফাই উল্লেখ কৰা ইতিহাসখন এইখনেই এতিয়া এই ইতিহাসখনৰ ভেটিতে আমিবিলাক থিয় হ'ব লাগে আমাৰ পৰিচয়টো সুনিশ্চিত কৰিব লাগে আমাৰ অধিকাৰবিলাক সুনিশ্চিত কৰিব লাগে আমি বিচাৰিছোঁ সেইটো আৰু তাৰ ফলশ্ৰুতিত ভুল ভ্ৰান্তিৰ মাজেৰে যোৱা 4টা দশক যিধৰণে পাৰ হ'ল বিশেষকৈ 3টা দশকৰ পিছত সমগ্ৰ অসমৰ ৰাইজে আলোচনাৰ জৰিয়তে সংঘাতটোৰ মীমাংসা কৰিবলৈ আহ্বান জনোৱাৰ পিছত আমি দলীয় শৃংখলা ভংগ কৰি পেলাই হ'লেও আমি আলোচনাৰ কাৰণে আগবাঢ়ি আহিলোঁ ভাৰত চৰকাৰেও অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিলে যে আলোচনাৰ জৰিয়তে আমি সংঘাতটোৰ মীমাংসা কৰিম কিন্তু আজি 12টা বছৰে যেতিয়া এইটোৰ কোনো মীমাংসা হোৱাৰ সদিচ্ছা তেওঁলোকক আমি দেখা নাই তেতিয়াহ'লে এতিয়া সত্যতাটো আকৌ এবাৰ প্ৰমাণিত হৈছে যে এই ব্যৱস্থাটো বা এই ৰাষ্ট্ৰ ব্যৱস্থাটোক আমি কেনেকৈ বিশ্বাসত লওঁ তেওঁলোকৰ ওচৰত আমি কেনেধৰণে মানে অস্তিত্ব বৰ্তাই ৰাখিব পাৰিম ছাৰ ছাৰৰ পৰা এই কথাখিনি আমি জানিবৰ কাৰণে চেষ্টা কৰিম আৰু দীঘলীয়া সময়ৰ বাবে ছাৰৰ যি অভিজ্ঞতা ছাৰৰ যি দৰ্শন ছাৰে ইতিমধ্যে নিজৰ মনৰ কথাখিনি কৈছে কিন্তু আপুনি ইতিমধ্যে কৈছে যে আলোচনা প্ৰক্ৰিয়াটো ছাৰ মৃণাল হাজৰিকাই কৈছে যে আলোচনা প্ৰক্ৰিয়া 12 বছৰে যি আলোচনা প্ৰক্ৰিয়া চলি আছে তাক লৈ সন্তুষ্ট নহয় আৰু আকৌ সেই সন্তুষ্ট নহয় বাবে এনেধৰণৰ কথাও কৈছে যে খিলঞ্জীয়াক ঐক্যবদ্ধ হোৱাৰ কথাও কৈছে ছাৰ আপোনাৰ মনৰ কথাখিনি অসমত অসমীয়া মানুহৰ যি যাক খিলঞ্জীয়া অসমীয়া বুলি কোৱা যায় খিলঞ্জীয়া অসমীয়াৰ ভিতৰত আমাৰ প্ৰাচীন অসমীয়াসকলৰ লগতে আমাৰ যিসকল প্ৰাচীন অসমীয়া সেইসকলৰ লগত আমাৰ আদিবাসীসকল চাহ বনোৱাসকলো আমি খিলঞ্জীয়া বুলি ক'ম কাৰণ তেওঁলোক আমাৰ বুকু কুটুম তেওঁলোকক বাদ দি আমি অসমৰ কথা চিন্তা কৰিব নোৱাৰোঁ অসমৰ প্ৰাক্তন গভৰ্ণৰ এল পি সিং লালন প্ৰসাদ সিং তেওঁ কৈছিলে মোক চক্ৰৱৰ্তী যিদিনাখনে চাহ বনোৱাই অসমীয়া নহওঁ বুলি ঘোষণা কৰিব সেইদিনাখনে তোমালোকে ব্ৰহ্মপুত্ৰত জাপ দিবা অসমীয়া মানুহৰ আৰু উদ্ধাৰ নাই তাৰমানে চাহ বনোৱাক বাদ দি অসমীয়া মানুহে অসমীয়া জাতিৰ কথা চিন্তা কৰিব নোৱাৰে ঠিক তেনেকৈ আজি নতুনকৈ অহা যিসকল ভাৰতবৰ্ষৰ আন ঠাইৰ পৰা অবিভক্ত ভাৰতৰ আন ঠাইৰ পৰা অহা
যিখিনি মানুহ অসমত আজি দৈর্ঘ্য কাল ধরে অসমত আছে বিশেষকে 1951 চনের আগের পরে যিখিনি মানুষ আছে সেইখিনিকো আমি এতিয়া আমার বুকুর কুটুম বলে লোব লাগিব। সেইকারণে আমার আজি এটা চিন্তা হয়েছে এইটাই যে আমি অসমত যিখিনি খিলঞ্জিয়া মানুষ অসমৰ যিখিনি আমার স্থায়ী মানুষ আমি আমি অসমত আছো আমার আমার নিজের মাটির উপর আমার অধিকার লাগিব সম্পূর্ণ সত্ব লাগিব সেইখিনি আমার ভারত সরকার এতিয়ালৈকে দিয়া নাই অসমৰ মাটিখিনি আমার সম্পূর্ণ আমার হাতত রব কি নরব সেই সম্পর্কে আমার চিন্তা আছে আমার নিজের মাটিতে আমি কি কাহানি বা অতিথি হম নাকি এই বলে একটা শঙ্কা জাগে সেই শঙ্কা না জাগিবর কারণে এনেকা ধরনের কোনো রাজনৈতিক অর্থনৈতিক শঙ্কা যাতে নাহে তার কারণে একটা ব্যবস্থার প্রয়োজন। অসমীয়া মানুষে কেন্দ্রত চাকরি টাকরি বরকে নাপায় আজি সুদীর্ঘ কাল ধরে IASত অসমীয়া লড়াই নাপা হল আজি 10-12 বছর ধরে অসমীয়া লড়াই IAS পোৱা নাই সেইকারণে বিভিন্ন ক্ষেত্রে আমার দুর্বলতা আছে আমার অযোগ্যতা আছে সেই অযোগ্যতা আর অপারগতাখিনি আমি আঁতরাই আমি সম্পূর্ণ সষ্টম হলে তার কারণে আমার একটা স্পেশাল প্যাকেজ লাগিব ভারত সরকারে জানিব লাগিব যে আপেক্ষিকভাবে অসমৰ মানুহবিলাকে সুবিধা পোৱা নাই তেওঁলোকক IASৰ এটা স্পেশাল কোটা তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ এটা ফোন কল আছে অসমীয়া মুছলমান স্যার আপোনাৰ আসলে আকৌ আহিম ছাৰৰ মন্তব্য আৰু মিনাল হাজিকাৰ দুজনৰ মন্তব্যত আমি দেখা পাইছোঁ অসন্তুষ্টি দুই পক্ষৰ ভাৱে আছে আলফা স্বাধীনে যি পন্থা ইতিমধ্যে এতিয়াও যি পন্থাত আছে সেই পন্থাৰ প্ৰতি মিনাল হাজিকাৰ অসন্তুষ্টি আছে আৰু আৰু যি ন্যায্য প্ৰাপ্তিৰ কথা কৈছে ছাৰৰো কিছু অসন্তুষ্টি আমি দেখিবলৈ পাইছোঁ। এগৰাকী ফোন কলত ব্যক্তি আছে আপনার অনুষ্ঠানে স্বাগত জানাইছো আপনার মনের কথাখিনি কক ইতিমধ্যে আলোচনা কি চলি আছে আপনি গম পাইছি। হ্যালো হয় নমস্কার জানাইছো আপনার পরিচয়টো দিয়ক। হ্যালো নমস্কার মো ঘর হোজাই জিলা হোজাই হয় জিলা হোজাই ঘর কাকি হয় আপনক আলোচনা এখানে দেখি আমি আনন্দিত মই চ্যানেলটো চাই আছো হয় ধন্যবাদ জানাইছো হয় আজি আমার মিনাল স্যারে একেলগে আমি আলোচনা পন্থীলে আহি আলোচনা করবলে গিয়ে যিখিনি হেৰি করে আছে এতিয়া সব আপনাদের একজনে কে আছে আলফাতে নালাগে আলফাতে লাগে আলফাতে নহলে আজি স্যার আমার অসমত প্রায় এখন জেলার চুকে কানে আপনার নামটো কব ডাঙরিয়া মোর নামটো শ্রী জিম্বু দাস বিনু জিম্বু জিম্বু GIMBU জিম্বু জিম্বু দাস হয় আজি সব চুকে কানে কিমানখিনি আজি মানুষে কেনেকে কি আগ্রহ করে আছে আজি অসমখনত বিলাই নোহা করেছে আমি তো অসমখনের কথা বাদে দিছো আমার বিশেষকে জেলাখন তাকে আজি আমাক চাওক কিবা এটা টুপ দি রখা নিচিনা আজি তেতিয়া আমাক চেন্নাইকো আগমন্ত্ৰণ কল সংস্থাপন দিন নহলে আপোনালোকক আমি কিবা এককালীন কিবা এটা দিম আজিলৈকে সেইবিলাক একো নাই তাকে চৰকাৰখনৰ আমি চৰকাৰখনকো মানে ভাল বুলি নকওঁ বেয়া বুলি নকওঁ কিয় সশস্ত্ৰ সংগ্ৰামখন লাগিবই সশস্ত্ৰ সংগ্ৰামখন থাকিলেহে জাতি থাকিব জাতি থাকিলেহে আমি বাচি থাকিম আলোচনাপন্থী বুলি কৈছে তেখেতে আপোনাৰ আমি জানিব বিচাৰিছো এই যি অইলৰ যি দুগৰাকী বিষয়া ৰাম কুমাৰ আৰু প্ৰণৱ কুমাৰ গগৈ পণবন্দী কৰি ৰাখিছে আৰু ৰাম কুমাৰৰ বিৰুদ্ধে ইতিমধ্যে বিহিত ব্যবস্থা গ্রহণ করার হুঙ্কার দিছে আলফা স্বাধীনে এনে ধরনের কথাবিলাক আপনি গ্রহণ করে নে নকয় আপনি সশস্ত্র সংগ্রামের আপনি পোষকতা কৈছে কিন্তু আপনি রাম কুমারের ঘরের অবস্থার কথা আমার প্রতিবেদন আপনি আরম্ভণিতে চালে নে নাই নাজানো কিন্তু দুজন নিরীহক হত্যা করে বা দুজন নিরীহর বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করার হুঙ্কার দিয়ে এই সংগ্রাম কেনে ধরনের সফল হব আপনি সেই কথা মানি লয় নে বিরতির সময় হয়েছে ইতিমধ্যে সশস্ত্র সংগ্রামের পোষকতা করেছে কিন্তু নিরীহক হত্যা করার পোষকতা করা নাই হোজাইর পর জিম্বু দাসে মন্তব্য আগবাইছে ধীরেন্দ্র দাস চক্রবর্তী স্যার আমার আলোচনায় থাকিব আমার সঙ্গে থাকবে মিনাল হাজরিকা আর যোরহাটের ধনঞ্জয় শইকীয়া আমার মাজত থাকিব আর আমি জানাব বিচাৰিছো যে অনুষ্ঠানের জড়িয়ে একটা জনমত গঠন করে একটা বিশেষ মেসেজ আমি আজি আলফা স্বাধীনর আমি প্রেরণের চেষ্টা করি উভতি আইম বিরতির পিছত। বিরতির পিছত পুনৰ স্বাগতম জানাইছো আর মিড মর্নিঙত আমি কথা পাতি আছো আলফা স্বাধীনৰ যি সংগ্রামের যি পথ
পন্থা সেই পন্থায় আসলে কি দিব দুজন নিরীহক পণবন দি করে রেখেছে আর যন দাবি করেছে সেই ধন দাবি করার ধন যদি নিদিয়ে তো 17 ফেব্রুয়ারিত বিহিত ব্যবস্থা গ্রহণ করার হুঙ্কার দিছে সেই কথা সচাই গ্রহণযোগ্য হয়নে এই সংগ্রামে আসলে কি দিছে কি হেরুয়েছে সেই সন্দর্ভে কথা পাতিছো আমি পুনৰ যাব বিচাৰিছো যোৰহাটলৈ আমাৰ যোৰহাট সাংবাদিক রাজীব বৰা আমাৰ সৈতে সংযুক্ত হৈ আছে আর রাজীব বৰাৰ লগত আছে প্ৰয়াত সাংবাদিক কমলা শইকীয়াৰ পুত্ৰ ধনঞ্জয় শইকীয়া আৰু ইতিমধ্যে গম পাইছে তেখেতৰ মনৰ কথাখিনি ইতিমধ্যে গম পাইছে আৰু এই সময়ছোৱাত কমলা শইকীয়াৰ পুত্ৰ ধনঞ্জয় শইকীয়াই কি ক'ব বিচাৰে তেখেতৰ মনৰ কথাখিনি আমি ৰাজীৱ বৰাৰ জৰিয়তে আমি জানিব কাৰণে চেষ্টা কৰিছো হলনি আমি কথা পাতি আছিলোঁ যিজন ব্যক্তি এজন ব্যক্তি যিজন ব্যক্তিৰ পিতৃক 1991 চনতে আলফাই হত্যা কৰিছিলে তেখেত হৈছে ধনঞ্জয় শইকীয়া মই ধনঞ্জয়দাক পুনৰ এটা প্ৰশ্ন কৰিম যিটো আপোনাৰ পিতৃক আলফাই 1991 চনত হত্যা কৰিছিলে যিটো আলফাৰ যিটো স্বাধীন অসম নৎসাত কৰাৰ কাৰণে তেখেতক হত্যা কৰিছিলে হত্যা কৰাৰ পাছত আলফাৰ প্ৰতি যিটো আপোনাৰ মনৰ ভাৱ ভাৱৰ সৃষ্টি হ'ল এই ভাৱটো এতিয়াও তেনেকৈ আছেনে নিশ্চয় আছে আলফা আমি আলফাক ঘৃণ কৰোঁ এতিয়া কথা হ'ল কি কোনো পুত্ৰই পিতৃ হত্যাকাৰীক কেতিয়াও পাহৰিব নোৱাৰে তো আলফা হৈছে আমাৰ এটা ডাঙৰ শত্ৰু অকল মোৰ বুলিয়েই নহয় গোটেই আমাৰ পৰিয়ালৰ আমাৰ বংশ পৰিয়াল যিমান আছে আমাৰ সমস্ত আমাৰ নতুন মোৰ যিটো মোৰ 91 চনত মোৰ বিয়া হোৱা নাছিলে এতিয়া মই ল'ৰা ছোৱালীকো বুজাই দিছোঁ যে আলফাৰ প্ৰতি আমাৰ এটা ঘৃণ ভাৱ আছে যিটো আমি কণ্টিনিউ কৰিম আমি আমি আলফাক গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰি আহিছোঁ আমি তেওঁলোকৰ এগেইনষ্টত বন্দুক লৈ যুঁজিবলৈ যোৱা নাই বা আমি গণতান্ত্ৰিকভাৱে সদায় আমাৰ প্ৰতিবাদ সাব্যস্ত কৰি আছোঁ আমি আমি আমাৰ যিখিনি মই আগতে উল্লেখ কৰিছোঁ যে আমি সন্ত্ৰাসবাদীৰ দ্বাৰা নিৰ্যাতিত পৰিয়াল মঞ্চ অসম বুলি এটা সংগঠন আমি গঠন কৰিলোঁ এই এই সংগঠনটোৰ জৰিয়তে আমি সদায় পদে পদে আমি আমি শিৱসাগৰত মই শিৱসাগৰত মোৰ ঘৰ শিৱসাগৰত আমি এসময়ত যেতিয়া বোমা বিস্ফোৰণৰ পিছত আমি প্ৰতিমূৰ্তি জ্বলাইছোঁ আমি সেই সময়ত পৰেশ বৰুৱা অৰবিন্দ ৰাজখোৱা সকলোৰে আমি প্ৰতিমূৰ্তি জ্বলাইছোঁ আমি তেওঁলোকক আমি কণ্ডেম কৰিছোঁ আমি সদায় কৈ আহিছোঁ যে তেওঁলোকক কৈছোঁ যে মূল খুটিলে তেওঁলোকে আহিব লাগে তেওঁলোকে বিচাৰ বিবেচনা কৰিব লাগে আৰু ঠিক সেই সময়ত এট দ্য ছেম টাইম আমাৰ যিবিলাক দেউতাৰ যিটো হত্যাকাণ্ড আছিলে হত্যাকাৰীবিলাকে শাস্তি পাব লাগে তো এই কথাটোত আমি পৰিয়ালবিলাকে আমি দুখ পাওঁ যে যিসকল মানুহে আলফাৰ নামত আলফাত থাকি যে আমাৰ পৰিয়ালৰ ব্যক্তিসকলক হত্যা কৰিলে যে হত্যা কৰাৰ অধিকাৰ তেওঁলোকক কোনে দিলে আৰু আমি এটা দেখোঁ যে সেইসকল মানুহে যে মূল খুটিলৰ নামত আহি পেলাই আকৌ তেওঁলোকে অত্যাচাৰ কৰে আৰু তেওঁলোকে আমাৰ যিবিলাক হত্যাকাণ্ডবিলাকৰ যি শাস্তি হ'ব লাগে বা কেছ পৰ্যন্ত তেওঁলোকৰ ৰুজু নহয় খুব লিমিটেড আজি বড়োলেণ্ডত 2 কেছ দেখিছোঁ আমি তেওঁলোকক দোষী সাব্যস্ত কৰিছে বা এনেকুৱা ধৰণৰ 2 খুব কম নগণ্য সংখ্যক কেছত তেওঁলোকক দোষী সাব্যস্ত কৰিছে এতিয়া ৰঞ্জন দৰিমাৰী সোমাই আছে কিন্তু তেওঁ মুকলিভাৱে ঘূৰি আছিলে ৰঞ্জন দৈমাৰী প্ৰত্যেকবাৰ ওলোৱাৰ সময়তে আমি প্ৰতিবাদ সাব্যস্ত কৰোঁ ৰাজীৱৰ আপোনাক ধন্যবাদ জনাইছোঁ আমি ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ আমি আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ ইতিমধ্যে খুব চমুকৈ আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম চৰকাৰে উদ্যোগ লোৱাৰ ক্ষেত্ৰত বিশেষকৈ আমি বিশেষ আমি দেখা পোৱা নাই যে চৰকাৰে বিশেষ উদ্যোগ লৈছে পণবন্দী কৰি ৰখা যি দুগৰাকী বিষয়া ৰাম কুমাৰ আৰু প্ৰণৱ কুমাৰ গগৈ তেখেতসকলৰ বিগত সময়ছোৱাত আমি দেখা পাওঁ যে পণবন্দী কৰি ৰাখিলে আলফাই চৰকাৰৰ ক্ষেত্ৰত উদ্যোগ লৈ কিন্তু চৰকাৰ ব্যৰ্থ হয় এই ক্ষেত্ৰত আপোনাৰ ক'বলগীয়া কি আছে কিছু কাৰিকৰী বিজুতি হৈছে আমি কিছু সময়ৰ পিছত আমি ছাৰৰ মনৰ কথা আমি জানিবৰ কাৰণে চেষ্টা কৰিম এইখিনিতে সময় আছে একচম বাণিজ্যিক বিৰতিলৈ আৰু বিৰতিৰ পিছত উভতি আহিম আৰু এনেবোৰ প্ৰসংগ আমি বিতংভাৱে আলোচনা কৰিম উভতি আহিম বিৰতিৰ পিছত বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আৰু মিড মৰ্ণিঙত আমি কথা পাতি আছোঁ আলফা স্বাধীনে শেহতীয়াকৈ যি পন্থা হাতত লৈছে সেই পন্থা গ্ৰহণযোগ্য হয় জানো সেই পন্থাই স্বাধীন অসমৰ যি সপোন দেখাৰ কথা কৈছে স্বাধীন অসমৰ যি প্ৰাসংগিকতাৰ কথা কৈছে সেয়া সঁচাই প্ৰাসংগিক হয় জানো এই প্ৰসংগত আমি আলোচনা কৰি আছোঁ বিৰতিৰ আগে আমি যিমানকেইটা ফোন লাইন পালোঁ কমলা শইকীয়া পুত্ৰৰ কথাই হওক বা ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰৰ কথাই হওক সকলো কথাই আমি গম পালোঁ যে আৰু
বিশ্বাস নথকার কথাটো ইতিমধ্যে আপনি কৈছে আৰু আপোনাৰ পৰা আমি জানিব বিচাৰিছো এই পন্থাৰ যেহেতু ইতিয়া অব্যাহত ৰাখিছে আলফা স্বাধীনে এই সন্দৰ্ভত আপোনাৰ বিশেষ কিবা আহ্বান আছে নেকি নাই মোৰ ফালৰ পৰা আহ্বান জনাব লগা কথাটো একোৱেই নহয় একোৱেই নাই কিন্তু কথাটো হ'ল যে অৰ্থ সংগ্ৰহৰ কাৰণে যিটো পন্থা গ্ৰহণ কৰা হৈছে সেইটো সংশোধন হ'ব লাগে সেইটোৰ এটা নতুন কিবা পন্থা উলিয়াব লাগে এই কথাটো আমি আগতেও চিজফায়াৰ কৰাৰ আগতেও কৈছিলোঁ এতিয়াও কৈছোঁ তাৰ বাহিৰে সশস্ত্ৰ সংগ্ৰামটো অব্যাহত থাকিবই দিল্লীৰ চৰিত্ৰ যেতিয়ালৈকে সলনি নহ'ব তেতিয়ালৈকে সশস্ত্ৰ সংগ্ৰাম অব্যাহত থাকিব কাইলৈ যদি পৰেশ বৰুৱাই হওক বা আলফা সংগঠনটো শেষো হৈ যায় তথাপিও নতুন প্ৰজন্মই আকৌ তেনেকুৱা এটা ধাৰা তৈয়াৰ কৰিবই ক্ষেত্ৰখন তেনেকুৱা এটা পৰিৱেশ পৰিস্থিতিলৈ আচলতে ঠেলি দিয়া হৈছে আৰু সেইটো শেষ হ'ব বুলি পেলাই কোনেও আচলতে ভাবিব নালাগে আমাৰ কথাটো স্পষ্ট কিন্তু কথাটো হ'ল যে সংগ্ৰাম কৰি যাওঁতে ইয়াত নেতৃত্বৰ দক্ষতা সমান্তৰালভাৱে বিশ্বৰ আৰ্থ সামাজিক ৰাজনৈতিক পৰিৱেশ পৰিস্থিতি সমান্তৰালভাৱে ভাৰত ৰাষ্ট্ৰৰ শক্তি সামৰ্থ্য এই গোটেই কথাবিলাকৰ ওপৰত ভিত্তি কৰি মেলি সংগ্ৰামখনৰ উত্থান পতন থাকে আৰু সময়ে সময়ে ইয়াত আচলতে এটা মধ্যম পন্থাৰ জৰিয়তেও আগবঢ়াই নিয়াৰ কাৰণে চিন্তা চৰ্চাটো থাকে আমি সেই মধ্যম পন্থাটো অৱলম্বন কৰিছিলোঁ যে আলোচনাৰ জৰিয়তে এটা এতিয়া ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰে যিখিনি কথা ক'লে আমি তেনেকুৱা ধৰণে এইটো বিচাৰিছোঁ আমিতো স্বাধীন অসম বিচৰা নাছিলোঁ টেবুলত কিন্তু কথাটো হ'ল কি খিলঞ্জীয়া মানুহখিনিৰ অস্তিত্ব মানে সংকটৰ পৰা সুৰক্ষাৰ বিচাৰি পেলাই যিখিনি আলোচনা কৰা হৈছিলে সেইখিনি ক্ষেত্ৰতো যেতিয়া দিল্লীৰ পৰা কোনো সদিচ্ছা দেখা নাযায় তেতিয়াহ'লে বিকল্পটো কি থাকিব বিকল্পটো আৰু আপুনি মৰি মৰি যুঁজ কৰাৰ বাহিৰেতো বেলেগটো নাথাকে আপুনি বিদেশীৰ স্বৰগুৰ খাই পেলাই জীয়াই থকা আৰু যুঁজ কৰি পেলাই মৰা তাৰ ভিতৰত কোনোবা এটা পন্থা ল'ব লাগিব এতিয়া বিদেশী স্বৰগুৰ খাই জীয়াই থাকিবৰ কাৰণে যিসকল মানসিকভাৱে প্ৰস্তুত তেওঁলোকে ক'ব যে আলফা সংগ্ৰামৰ প্ৰয়োজনীয়তা নাই সশস্ত্ৰ সংগ্ৰামৰ প্ৰয়োজনীয়তা নাই ক'ব আৰু যিসকল স্বাভিমানী অসমীয়া যিসকলে বিদেশী স্বৰগুৰ খাই পেলাই নহয় পেলাই যুঁজ কৰি মানুহৰ কিন্তু এতিয়া এই পন্থাৰ সৰ্বসাধাৰণ ৰাইজে আচলতে গোটেই বস্তুটো চায় যেতিয়া সংগ্ৰামৰ পৰ্যায়বিলাক আগবাঢ়ি যায় এধাপ এধাপকে আগবাঢ়ি যায় তেতিয়া ৰাইজৰ সমৰ্থনৰ তাৰ মানে উত্থান পতনটো সেইধৰণে নিৰ্ভৰ কৰে এটা সময় আছিলে ৰাইজে যথেষ্ট সংখ্যকে সমৰ্থন কৰিছিলে তাৰপিছত আকৌ নাইকিয়া হৈ গ'ল এতিয়া এই বস্তুটো সদায় একেই হৈ নাথাকে ইয়াৰ আকৌ সলনি হ'ব এতিয়া এতিয়া যে যথেষ্ট সংখ্যক যে যথেষ্ট সংখ্যকৰ যে সমৰ্থন নাই গতিকে এই ক্ষেত্ৰত কি সিদ্ধান্ত লোৱা উচিত আছে এই সমৰ্থন নাই কাৰণেই যে চবেই চাৰেণ্ডাৰ কৰি দিব লাগে এই কথাটোতো হ'ব নোৱাৰে কাৰণ ৰাস্তাটোতো ভুল বুলি পেলাই যোনে যেনেকৈ নকওক লাগিলে ইয়াৰ প্ৰাসংগিকতাটো আছে কাৰণ বিপৰীত পক্ষটো ৰাষ্ট্ৰৰ চৰিত্ৰটোতো সলনি হোৱা নাই তেওঁলোকেতো আমাক ধ্বংস কৰিবৰ কাৰণে এৰিটো দিয়া নাই দৈনিক নতুন নতুন কৌশল ষড়যন্ত্ৰ কৰিয়ে আছে এতিয়া দৈনিকটো বাতৰিত এইবিলাক কথা আহি আছে আপুনি আলোচনা আলোচনাত বিশ্বাসী হৈ যদিও আলোচনা আপুনি চলাই আছে যদিও এনেধৰণৰ কথা বতৰাবিলাক অৱতাৰণা কৰিবলগীয়া হৈছে নিশ্চয়কৈ কাৰণ সদিচ্ছাটো আমি দেখা নাই আজি ইউ পি এ চৰকাৰৰ দিনলৈকে আলোচনাটো সঠিক গতিত আগবাঢ়িছিলে এইটো একেবাৰে অপ্ৰিয় হ'লেও সঁচা কথা কিন্তু যেতিয়াৰ পৰা এন ডি এ চৰকাৰ আহিছে তাৰপিছৰ পৰা আলোচনাৰ ক্ষেত্ৰত তেওঁলোকৰ সদিচ্ছাটো আমি দেখা নাই আজি ইণ্টাৰলকেটৰ যিজন আছিলে তেওঁ আজি এবছৰ বেছি হৈ গ'ল তেওঁৰ ম্যাদ উকলি গ'ল ম্যাদ উকলি যোৱাৰ পিছত তেওঁৰ জেগাত নতুন এজনক ডেপুটো কৰা নাই বা তেওঁৰ সময়সীমা বৃদ্ধিও কৰা নাই এইটো ওলমাই ৰাখিছে তাৰমানে কথাটো হ'ল যে সদিচ্ছাৰ অভাৱ তেওঁলোকে ইয়াক এইধৰণে শেষ কৰিবলৈ এই ৰাজনৈতিক কথা বতৰাবিলাক থাকিব কিন্তু এটা কথা জানিব বিচাৰিছোঁ যে নিৰীহৰ হত্যাই আচলতে কি দিছে নাই নিৰীহৰ হত্যাটোতো কোনেও গ্ৰহণ কৰিবই নোৱাৰে এইটো মানৱীয়তাৰ দিশতেই হওক বা অন্য ক্ষেত্ৰতে হওক কিন্তু সমান্তৰালভাৱে আমি এই কথাটো ক'ব লাগিব যে নিৰীহ হত্যা অকল সশস্ত্ৰ সংগঠনেই কৰা নাই ৰাষ্ট্ৰয়ো কৰিছে আৰু ৰাষ্ট্ৰক জবাবদিহি কৰা হৈছে নে নাই হোৱা বিশেষকৈ সংবাদ মাধ্যমে আমাৰ শিক্ষিত বুদ্ধিজীৱী শ্ৰেণী বৌদ্ধিক সমাজে ৰাষ্ট্ৰক জবাবদিহি কিমান কৰিছে এইটো এটা কথা ধীন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ আমি আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এই ক্ষেত্ৰত আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে মিলান হাজৰিকাই কৈছে যে নিৰীহৰ হত্যা তেখেতে বিচৰা নাই কিন্তু এই ক্ষেত্ৰত আমি আপোনাৰ পৰা এইটো কথাও জানিব বিচাৰিছোঁ যে চৰকাৰে যেনেধৰণৰ উদ্যোগ ল'ব লাগে নিৰীহক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত পণবন্দী নিৰীহক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বিগত সময়ছোৱাতো কিন্তু তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা তেনেধৰণে বিশেষকৈ উদ্যোগ লোৱাই দেখা নাই ধীন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ কোনো সভ্য চৰকাৰেই নিৰীহ মানুহক হত্যা কৰিবলৈ এই দিব নোৱাৰে
আমার অসমত যত বর্তমান যে পরিস্থিতি সৃষ্টি হয়েছে এই পরিস্থিতি সঁচাকৈ দুর্ভাগ্যজনক। মই ভাবো যে সর্বানন্দ সোনোয়াল আর নরেন্দ্র মোদিয়ে একপক্ষভাবে ঘোষণা করে একটা আলোচনার একটা পরিবেশ সৃষ্টি করব লাগে, যাতে এই সুদীর্ঘ কাল চলি থাকা এই অশান্তিখিনি দূর হব লাগে। কিন্তু তার মাজতে মই একটা কথা কম, এইটাই যে আলফায় যে আন্দোলন চলাই আছে এই আন্দোলন সশস্ত্র আন্দোলন বা লুকাই চুর করে থাকা একটা হিংসাত্মক আন্দোলন, এই আন্দোলনে কিন্তু মানুষের ভাবমূর্তি তেনেই ম্লান করে পেলাইছে আর ইয়ারপা কেবাটাও লোকসান হয়েছে। একটা কথা হয়েছে কি আন্তর্জাতিক যা ডর ডর কোম্পানি আছে সেইবিল ডর ডর কোম্পানি আর ভারত সরকারের যা সেনজিটিভ মানে বিশেষ সংবেদনশীল যা ডর ডর পোস্ট সেইবিলাকত মানুষ লোবলে ভয় করা হয়েছে। মই কেবাটাও ইন্টারন্যাশনাল কোম্পানির ইন্টারভিউত মই থাকো, তেতিয়া মোর নাম তো চক্রবর্তী বলে ভাবি ভাবিছে যে মই বঙালি মানুষ, সেইকাৰণে তারপর ভাব প্রকাশ হয়েছে এইটাই যে মানুষক দেশপ্রেমত অল্প সন্দেহ করে। আলফার আন্দোলনের কারণেই ভারতের বাহিরত আর ভারতের ভিতরতো ভারতীয় মানুষের অনা ভারতীয় আর বিদেশী মানুষবিলাকে ভারতের প্রতি থাকা আমার আনুগত্য সম্পর্কে সন্দেহ করে, এইটা একটা দুর্ভাগ্যজনক কথা। আর ইয়ার হওয়ার কারণে আমার চোকা চোকা লোরাবিলাকেও ডাঙর কিছু কাম নপা হয়েছে, কেন্দ্রীয় সরকারতো আমার যোগ্যজন বঞ্চিত করে মুক্তির প্রসঙ্গ যেহেতু আহিছে এতিয়া রাম কুমারের তিন বছর শিশুটির অপরাধ কি আপনাদের ভাবক, প্রতি আট দিনের মূরে মূরে তেজ সলাবলগীয় একটা পরিস্থিতি, ইতিমধ্যে রাম কুমার পত্নীর যে অবস্থা ঘরখনের যে অবস্থা আপনাদের হয়তো অনুমান করে পাইছে, সেই পরিয়ালটির অপরাধ কি পৃথিবীর সকল মানুষ, গতি এই প্রসঙ্গবিল আমি আলোচনা করি। কিন্তু গতি যেহেতু ভুক্তভোগী পরিয়াল ইতিমধ্যে সাংবাদিক কমলা শইকীয়ার পুত্র আমার আছে, এই পরিবেশ পরিস্থিতি সন্দর্ভত তেখেতর মনের কথা আমি রাজীব বরার জড়িয়ে আমি জানিব কারণে চেষ্টা করি। রাজীব বরা, আমি আপনার ওসলে আইছো যেহেতু সেই নিরীহ পরিয়ালটির অপরাধ কি আলফা স্বাধীনে এই কথা কেতিয়াবা অনুধাবন করেছে, কেতিয়াবা উপলব্ধি করেছে, নিরীহক হত্যা করে আসলে আলফা স্বাধীনে পাব কি? রাজীব বরা, এজন ব্যক্তি যিজন ব্যক্তিক যিজন ব্যক্তির পিতৃক আলফায় 1991 চনত হত্যা করেছিল আর সেইজন ব্যক্তি হয়েছে ধনঞ্জয় শইকীয়া। তেখেতৰ পিতৃ আছিলে সাংবাদিক কমলা শইকীয়া, কমলা শইকীয়ার সন্তান ধনঞ্জয় শইকীয়া, আর তেখেতক আমি কথা পাতিছো আলফার সন্দর্ভত। যেহেতু ধনঞ্জয়দা, যেহেতু দেখা গৈছে যে আলফায় শেহতীয়াকৈ কিছু কার্যকলাপ অসমত চলাই আছে, শেহতীয়াকৈ কুইপো কোম্পানির দুজনকৈ ব্যক্তিক বিষয়াক অপহরণ করেছে, মুক্তিপণ 20 কোটি টাকা ধন দাবি করেছে, আর আন এজনক ইতিমধ্যে হত্যার ভাবুকিও দিছে। আপনি এই এই সন্দর্ভত আপনি কি কব? না, এই বড় নিন্দনীয় কথা যে এটা সংগঠন চলিবর কারণে টাকা পয়সা কেটামানোর কারণে প্লাস রাইজর মাজের যে একটা স্থিতি আছে এইটু অকল জানাবর কারণে এজন দুজনকে মানুষ নিরপরাধী মানুষ যি চাকরি করে জীবন নির্বাহ করে আছে, কোনো কারণে আলফার এগেনস্ট কোনো একটিভিটিস করা নাই, চাকরি করেছে, পেট প্রবর্তাইছে, পরিয়াল ঠিক করেছে, তেনে মানুষ দুজন কি করে পেলায় কিডনেপ করে লই গেল। আর শেহতীয়াভাবে আমি যে ডেডলাইন দিছে, তো মই আমার সংগঠনের আমার সন্ত্রাসবাদীর বা নির্যাতিত পরিয়াল মঞ্চ অসমের তরফরপরা আমি দাবি করছো যে অতি সোনকালে মুক্তি করে দিব লাগে। আর সকলকে ডাঙর কথা যে যিজন প্রণব গগৈ বলে যিজন ব্যক্তি যিজন এই আমার বাল্য বন্ধু, মোর নিজের বাল্য বন্ধু, আজি 1 মাস 10 দিন এই পরিয়ালটে কেনে ধরনের দিন অতিবাহিত করে আছে আপনি নেদেখিলে ধরব। লড়া গুয়াহাটিত পড়ি আসলে লড়াটো আজি ইমান দিন পড়িব পড়া নাই, ছোৱালীজনীর চেহারা আপনি চাব ঘর গিয়ে পেলায় কেনেকুৱা মানসিক অবস্থা হয়েছে। মানুষ এজনে বিনা দুখত এনেকুৱা ধরনের পরিয়ালটো এনেকুৱা স্থিতি এটা সন্মুখীন হবলগা কি যুক্তি আছে? ঠিক আছে, ধন্যবাদ জানাইছো, ধন্যবাদ জানাইছো রাজীব, আপনার ধন্যবাদ জানাইছো, আর ধনঞ্জয় শইকীয়া আপনাকো আমি ধন্যবাদ জানাইছো আপনার মনের কথাখিনি কলে, আর আপনি বহুকিটা গুরুত্বপূর্ণ কথা কৈছে, সেই গুরুত্বপূর্ণ কথাখিনি হয়তো আলফা স্বাধীনের কানত পড়বগে। এইখিনিতে আপনার আমি একটা কথা আমি জানিব কারণে চেষ্টা করি, এটা পরিয়ালক যদি এনে ধরনের সমস্যার যদি সম্মুখীন হয় একটা বৃহত্তর জাতি এখন সমাজের কথা কেনে ধরনের চিন্তা করব আসলে আলফা স্বাধীনে,
আপুনিও যেতিয়া সেই পন্থাতে আছিলে তেতিয়া এনে ধৰণৰ বিষয়বিলাক আলোচনা হৈছিলেনে? এখন ঘৰত যদি হাহাকাৰ হয়, এখন ঘৰৰ এজন পিতৃৰ এজন পুত্ৰৰ কথা যদি এটা সংগঠনে যদি চিন্তা নকৰে, এজন নিৰীহ মানুহৰ কথা যদি চিন্তা নকৰে, এখন গাঁৱৰ কথা, এখন সমাজৰ কথা, এটা জাতিৰ কথা কেনেধৰণে চিন্তা কৰিব? এই প্ৰসংগবিলাক খুব সৰু সৰু সূক্ষ্ম সূক্ষ্ম কথা, কিন্তু খুব সংবেদনশীল কথা। আৰু সেই কথাবিলাকে আচলতে সকলোৱে যে এতিয়া ফোন কলবিলাকত গম পাইছে মানুহৰ কেনেধৰণৰ বিতৃষ্ণা সেই সন্দৰ্ভত। এই কথাটো মই আৰম্ভণিতে কৈছোঁৱেই যে এই বিষয়টোত আমি তেতিয়াও মত দিছিলোঁ আৰু এতিয়াও সেই মতটো প্ৰকাশ কৰি আছোঁৱেই সময়ে সময়ে, যে এই পন্থাটো সলনি কৰিব লাগিব। আৰু অসমৰ খিলঞ্জীয়া মানুহৰ এটা পৰিয়াল আক্ৰান্ত হোৱা মানে আচলতে সংগঠনটোৰ যিটো সাংগঠনিক ভেটি সেইটো দুৰ্বল হৈ পৰা, আৰু সেইটো যাতে নহয়, নোহোৱাকৈ আমি কামখিনি কেনেকৈ আগবঢ়াব পাৰোঁ, কেনেকৈ টকা পইচা আমি আহৰণ কৰিব পাৰোঁ, এইটো এটা পন্থা এটা সুকীয়াকৈ উলিয়াব লাগিব। এই কথাটো আগতেও কোৱা হৈছে, এতিয়াও কৈ থকাই হৈছে মাজে মাজে, কিন্তু এতিয়া কথাটো হ'ল কি, সেইটো এটা সম্পূৰ্ণ সুকীয়া সংগঠন, তেওঁলোকৰ সুকীয়া নিজস্ব চিন্তা চৰ্চা থাকিব, আমিতো ক'বহে পাৰিম বা আহ্বান জনাব পাৰিম, বিগত দিনৰ অভিজ্ঞতাৰ ফালৰ পৰা আমি সেই কথাখিনি ক'ব পাৰিম, বা বৰ্তমান সময়ত আমি ৰাইজৰ পৰা যিখিনি কথা পাইছোঁ সেইখিনি আমি জনাব পাৰিম। সেই কথাটো মানৱীয়তাৰ দিশৰ পৰাও, আৰু বিশেষকৈ নিজৰ মানুহ, নিজৰ ককাই ভাই প্ৰণৱ গগৈ শিৱসাগৰ যেন আমাৰ নিজৰে মানুহ, গতিকে সেই পৰিয়ালটো তেনেধৰণে আক্ৰান্ত হোৱাটো আমি কেতিয়াও নিবিচাৰোঁ। ঠিক আছে, কামিব নহয়। ইতিমধ্যে মৃণাল হাজৰিকাই আহ্বান জনাইছে। আৰু ছাৰ, আপুনি অনুষ্ঠান শেষ হ'বলৈ মাত্ৰ দুই মিনিট সময়, শেষত আপোনাৰ চৰকাৰৰ প্ৰতি কিবা আহ্বান আছে নেকি, আলফা স্বাধীনৰ প্ৰতি কিবা ক'বলগীয়া আছে নেকি? দুই মিনিট সময় আছে ছাৰ। আলফা স্বাধীনৰ প্ৰতি মোৰ এইটোৱেই যে নিৰীহ ব্যক্তিৰ তেজেৰে সৈতে কোনো আন্দোলনেই কৃতকাৰ্য হ'ব নোৱাৰে। তেওঁলোকৰ আন্দোলনৰ যিয়ে লক্ষ্য নহওক, তেওঁলোকৰ লক্ষ্য যদি ইণ্ডিয়ান আৰ্মি হয় আপত্তি নাই, ইণ্ডিয়ান আৰ্মিৰ লগত তেওঁলোকে যদি ফাইট কৰি আমাক অসমক স্বাধীন কৰে সেইটো তেওঁলোকৰ নিজৰ কথা, কিন্তু সেই স্বাধীনকৰণ ভাৰতবৰ্ষৰ পৰা আঁতৰি অহাৰ ক্ষেত্ৰত তেওঁলোকক অসমৰ কিমান মানুহে সমৰ্থন কৰিব সেই কথাটো মই তেওঁলোকক নকওঁ। কিন্তু বৰ্তমান দেশ অসমৰ মানুহৰ দেশপ্ৰেমৰ ওপৰত সন্দেহ কৰা অন্যায় হ'ব। আজি মই ভাবোঁ যে আলফাই ৰিড দি ৰাইটিং অন দ্য ৱাল, দেৱালৰ লিখন তেওঁলোকে পঢ়া উচিত। তেওঁলোকৰ যিটো ইৰেলিভেণ্ট, তেওঁলোকৰ যিটো এতিয়া বৰ্তমান অপ্ৰাসংগিকতা, অপ্ৰাসংগিক সময়ৰ আৰু বুৰঞ্জীৰ পৃষ্ঠাত তেওঁলোক সম্পূৰ্ণ অপ্ৰাসংগিক হৈ পৰাৰ আগতে তেওঁলোকে শুড ৰিড দি ৰাইটিং অন দ্য ৱাল ভাবি তেওঁলোকে নিৰীহ মানুহৰ তেজেৰে সৈতে যাতে তেওঁলোকে খেল নেখেলে সেইটো পৰিহাৰ কৰি এই আমাৰ ৰাম কুমাৰ আৰু গগৈ দুয়োটা পৰিয়ালকে সান্ত্বনা দি তেওঁলোকে ধন্যবাদ জনাইছোঁ। ধন্যবাদ জনাইছোঁ ধীনৰাজ চকুবৰী ছাৰ, আমাৰ লগত অংশগ্ৰহণ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ। মৃণাল হাজৰিকা, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু যোৰহাটৰ পৰা ধনঞ্জয় শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এইখিনিতে এটা কথাই সকলোৱে একেমুখে এটা কথাই ক'ব বিচাৰিছে যে নিৰীহৰ তেজে একো নিদিয়ে। আৰু যি দুগৰাকী পণবন্দী কৰি ৰাখিছে সেই দুগৰাকী পৰিয়ালৰ হাহাকাৰ অৱস্থাত এৰি থৈ আলফা স্বাধীন একো লাভ কৰিব নোৱাৰে। আৰু একালৰ সংগ্ৰামী সতীৰ্থই আজি সেই কথা স্বীকাৰ কৰিছে যে এনেধৰণৰ পন্থা কেতিয়াও গ্ৰহণযোগ্য নহয়। প্ৰত্যেকটো ফোন কলে এটা কথাই ইতিমধ্যে প্ৰমাণ কৰিছে, এনেধৰণৰ পন্থা কেতিয়াও গ্ৰহণযোগ্য নহয়। আৰু এই অনুষ্ঠানৰ জৰিয়তে সকলো মন্তব্য, সকলো ফোনৰ জৰিয়তে যি মনৰ ভাৱ প্ৰকাশ কৰিলে সেই কথা আচলতে আলফা স্বাধীনে বুজি উঠা দৰকাৰ। ৰাম কুমাৰৰ মনৰ কথা, ৰাম কুমাৰৰ ঘৰখনৰ কথা বুজি উঠা দৰকাৰ, আৰু বিশেষকৈ প্ৰণৱ কুমাৰ গগৈ ঘৰখনৰ কথা বুজি উঠা দৰকাৰ। ইয়াৰ লগে লগে এই আহ্বান জনাই মিড মৰ্ণিঙৰ পৰা মই লেডিন খবৰ বিদায় লৈছোঁ। ধন্যবাদ।